Good evening, everyone. Welcome back to the official YouTube channel Assam Competitive Exams. I hope you are all doing great. Myself Nilakshi Deka. Today I will discuss with you important miscellaneous MCQs for Railway NTPC and Group D. I will make sure to explain everything clearly so you can follow along easily. If you have any questions, feel free to drop them in the comment section. I will be happy to help you. And make sure to hit that subscribe button and turn on notifications so you do not miss any future lessons. We always start the class with a beautiful quote. So today also I am going to start the class with a beautiful quote. Swami Vivekanandar kotere aji class to arambho koribole loisu. Education is not the amount of information that is put into your brain and runs riot there. Undigested all your life. Meaning to buji paise ne? Education should focus on critical thinking and comprehension, ensuring that students can apply what they learn in real-life situations rather than just memorizing information. Meaning to etuya koise kotor, শিক্ষাই সমালোচনাত্মক চিন্তা আৰু বুজাবুজিৰ ওপৰত গুৰুত্ব দিব লাগে যাতে ছাত্ৰ-ছাত্ৰীসকলে কেৱল তথ্য মুখস্থ কৰাতকৈ বাস্তৱ জীৱনৰ পৰিস্থিতিত যিখিনি শিকিছে সেইখিনি প্ৰয়োগ কৰিব পাৰে। সঁচাকৈ স্কুল আৰু হে কলেজত যে শিকোৱা সেইখিনি পঢ়াৰ মুখস্থ কৰাতকৈ বাস্তৱ জীৱনৰ পৰা পৰিস্থিতিৰ পৰা যিখিনি শিকিছো আমি সেইখিনি আমাৰ লাইফত প্ৰয়োগ কৰিব লাগে। So, let's get started. So, prothom question to le goisu. Which tennis player won the 2024 Australian Open men's singles title? Important question hai. Novak Djokovic, Daniil Medvedev, Rafael Nadal and Jannik Sinner. Which tennis player won the 2024 Australian Open men's singles title? Novak Djokovic, Daniil Medvedev, ne Rafael Nadal, ne Jannik Sinner. কোনটো কারেক্ট হয়? শুদ্ধ উত্তৰটি পলম নকৰি কেনে জনালে ভাল কাৰণ কে পৰীক্ষা হলত তো ইমান সময় নাপায় 90 মিনিটস ৰেলৱে এনটিপিসিৰ কাৰণে নাইনটি মিনিটৰ ভিতৰত গোটেই পেপাৰখন সলভ কৰিব লাগিব। পলম নকৰি শুদ্ধ উত্তৰটিলৈকে যাও আহক। অপশন ডি ইজ দ্য কাৰেক্ট এনসাৰ, জানিক সিনাৰ। জানিক সিনাৰ ইজ দ্য কাৰেক্ট এনসাৰ। অপশন ডি ইজ দ্য কাৰেক্ট এনসাৰ। এটা অস্ট্রেলিয়ান ওপেন মেন সিঙ্গলস মই অলপ ব্রিফ ওভারভিউ লৈ আহিছো। অস্ট্রেলিয়ান ওপেনসটো কি হয় আপোনাৰ ফ্ৰেঞ্চ ওপেন, উইম্বলডন ইউএসএ ওপেনৰ সমান্তৰালভাৱে টেনিছৰ 4খন গ্ৰেণ্ড স্লেম প্ৰতিযোগিতাৰ ভিতৰত অন্যতম হয় অস্ট্রেলিয়ান ওপেন। বছৰি অস্ট্রেলিয়াৰ মেলবৰ্ণত সাধাৰণতে জানুৱাৰী মাহত অনুষ্ঠিত হয় আৰু ই ক্যালেণ্ডাৰ বৰ্ষৰ প্ৰথম গ্ৰেণ্ড স্লেম। ফ্ৰেঞ্চ ওপেন
USA অপেনৰ সমান্তৰালভাৱে টেনিছৰ 4খন গ্ৰেণ্ড শ্লেম প্ৰতিযোগিতাৰ ভিতৰত অন্যতম অষ্ট্ৰেলিয়ান অপেন। বছৰি অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত সাধাৰণতে জানুৱাৰী মাহত অনুষ্ঠিত হয় আৰু ই কেলেণ্ডাৰৰ প্ৰথম বৰ্ষৰ প্ৰথম গ্ৰেণ্ড শ্লেম। সাৰফেচ হয় আপোনাৰ অষ্ট্ৰেলিয়ান অপেন মেন ছিংগলছৰ সাৰফেচ হয় আপোনাৰ হাৰ্ড কোৰ্ট। ভেনু হয় আপোনাৰ মেলবৰ্ণ পাৰ্ক। ফাৰ্ষ্ট কেতিয়া হৈছিলে কোৰ্ট 1905 চনত। ফৰ্মেট হয় আপোনাৰ বেষ্ট অফ 5 ছেটছ ইন দ্য মেন ছিংগলছ মেইন ড্ৰ। ড্ৰ চাইজ হয় আপোনাৰ 128 প্লেয়াৰ্ছ। নটেবল ৰেকৰ্ডছ মষ্ট টাইটলছ মেন ছিংগলছৰ কোনে পাইছিলে? নভাক জকোভিক 10 titles as of 2023, making him the most successful man player in Australian Open history. নভাক জকোভিকে 10টা খিতাপ যাৰ ফলত 2023 চনৰ হিচাপত যাৰ ফলত তেওঁ অষ্ট্ৰেলিয়ান অপেনৰ ইতিহাসৰ আটাইতকৈ সফল পুৰুষ খেলুৱৈ হিচাপে পৰিগণিত হৈছে। একেৰাহে তেখেতৰ সৰ্বাধিক জয় 2011ৰ পৰা 2013, 2019ৰ পৰা 2021 চনত 3টা পিট জয়ৰ ধাৰাবাহিকতা তেওঁৰ আছে। আৰু অষ্ট্ৰেলিয়ান অপেন আছিল লাইটৰ তলত নিশাৰ খেল অনুষ্ঠিত হোৱা প্ৰথমখন গ্ৰেণ্ড শ্লেম 1988 চনত। Historic milestones. The Australian Open was the first Grand Slam to feature night matches under lights in 1988. Recent champion 2025. Winner আপোনাৰ জানিক সিনাৰ ইটালীৰ। রানার আপ আপোনাৰ আলেকজেণ্ডাৰ জাভেৰেভ আলেকজেণ্ডাৰ জাভেৰেভ জাৰ্মানীৰ হয় রানার আপ। আর সিগনিফিকেন্সটো কি হয়? দিস ওয়াজ সিনার্স সেকেন্ড অস্ট্রেলিয়ান ওপেন টাইটেল and he became the first Italian man to win the title twice. In Indian participation, while Indian players like Rohan Bopanna, Leander Paes and Sania Mirza have been success in doubles and mixed doubles, India is yet to produce a men's singles champion at the Australian Open. ঠিক আছে? Moving to the next question. Who clinched the 2024 French Open Women's Singles title? অপশন দিয়া আছে আরিনা সাবালেঙ্কা, ইগা স্বিয়াটেক, কোকো গফ, অনস জাবেউৰ। এই চাৰিটা অপশনৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কমেন্ট সেকশনত জনাব লাগে সোনকালে। Who clinched the 2024 French Open Women's Singles title? Arina Sabalenka, ne Iga Swiatek, ne Coco Gauff, ne Ons Jabeur. সোনকালে কক শুদ্ধ উত্তৰটি। কাৰেক্ট উত্তৰটো চাওঁ আহক কলম নকৰি। অপশন বি ইজ দ্য কাৰেক্ট এনসাৰ। Iga Swiatek is the correct answer. Option B is the correct answer. French Open Women's Singles.
পেছাদাৰী টেনিছৰ 4খন সন্মানীয় গ্ৰেণ্ড শ্লেম প্ৰতিযোগিতাৰ ভিতৰত অন্যতম ফ্ৰেঞ্চ অপেন, যাক ৰলেণ্ড গাৰোছ বুলিও কোৱা হয়। ফ্ৰেঞ্চ অপেনক ফ্ৰান্সৰ পেৰিছত প্ৰতি বছৰে অনুষ্ঠিত হয় আৰু মাটিৰ কৰ্টত খেলা একমাত্ৰ গ্ৰেণ্ড শ্লেম বুলি কোৱা হয়। ক্ৰিছ এভাৰ্টে আমেৰিকাৰ 7টা খিতাপ দখল কৰিছে। most titles women singles ক্ৰিছ এভাৰ্টে 7টা টাইটেল দখল কৰিছে। ষ্টেফি গ্ৰাফে জাৰ্মানীৰ 6টা খিতাপ জাৰ্মানীৰ 6টা টাইটেল দখল কৰিছে। এণ্ড জাষ্টিন হেনিন বেলজিয়ামৰ জাষ্টিন হেনিনে 4টা খিতাপ দখল কৰিছে। এণ্ড ইগা চুইটেক পোলেণ্ডৰ তেওঁ 4টা খিতাপ 2024 চনৰ হিচাপত আৰু বৰ্তমানৰ প্ৰধান খেলুৱৈ। এইখিনি পঢ়ি চাব আপোনালোকে। ফ্ৰেঞ্চ অপেনৰ বিষয়ে পঢ়ি চালে বুজি পাব। ফাৰ্ষ্ট হেল্ড কেতিয়া হৈছিলে? 1897ত। সাৰফেস কি হয়? ৰেড ক্লে, স্লোৱাৰ, হাই বাউন্ড সাৰফেস। ড্ৰ সাইজ কিমান হয়? 128 প্লেয়াৰ্স। এণ্ড মোষ্ট টাইটেলছ কি হয়, কোনে কোনে পাইছিলে এইখিনি মনত ৰাখিব। মুভিং টু দ্য নেক্সট কুৱেশ্যন। In tennis, the term Grand Slam refers to winning which 4 major tournaments in a single calendar year. Option দিয়া আছে আপোনালোকৰ ওচৰত: অষ্ট্ৰেলিয়ান অপেন, ৰনাল্ড গাৰোছ, উইম্বলডন এণ্ড US অপেন। অপশ্যন বি দিছে অষ্ট্ৰেলিয়ান অপেন, ফ্ৰেঞ্চ অপেন, US অপেন, ATP ফাইনেলছ। অপশ্যন চি দিছে উইম্বলডন, US অপেন, ফ্ৰেঞ্চ অপেন, ডেভিছ কাপ। অপশ্যন ডি দিছে অষ্ট্ৰেলিয়ান অপেন, উইম্বলডন, US অপেন এণ্ড ডেভিছ কাপ। কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কমেণ্ট ছেকশ্যনত জনাওক। In tennis, the term Grand Slam refers to winning which 4 major tournaments in a single calendar year. সোনকালে শুদ্ধ উত্তৰটো জনাওক। In tennis, the term Grand Slam refers to winning which 4 major tournaments in a single calendar year. বেছি টাইমটো কৰিব নোৱাৰি এটা কুৱেশ্যনত। চ' কাৰেক্ট এনচাৰটো চাওঁ আহক কোনটো হয়। Option A is the correct answer. Australian Open, Roland Garros, Wimbledon and US Open. Option A is the correct answer. Wimbledonor overview অলপ দি দিছো মই। Wimbledon is the oldest and most prestigious tennis tournament in the world. It is one of the 4 Grand Slam tournaments alongside the Australian Open, French Open and US Open. Wimbledon is renowned for its tradition, elegance, and a grass court surface. বিশ্বৰ আটাইতকৈ পুৰণি আৰু সন্মানীয় টেনিছ প্ৰতিযোগিতাখন হৈছে উইম্বলডন। অষ্ট্ৰেলিয়া অপেন, ফ্ৰেঞ্চ অপেন আৰু US অপেনৰ সমান্তৰালকৈ ই 4খন গ্ৰেণ্ড শ্লাম প্ৰতিযোগিতাৰ ভিতৰত অন্যতম। উইম্বলডন ইয়াৰ পৰম্পৰা, আড়ম্বৰ আৰু ঘাঁহনি পৃষ্ঠৰ বাবে বিখ্যাত। স্থান হৈছে তোমাৰ অল ইংলেণ্ড লন টেনিছ এণ্ড ক্ৰকেট ক্লাব, লণ্ডন, ইউনাইটেড কিংডম। ফাউণ্ডেড কেতিয়া? 1877। সাৰফেচ তোমাৰ গ্ৰাছ। টাইম অফ ইয়াৰ লেট জুন টু মিড জুলাইৰ ভিতৰত হয়। কোৰ্ট টাইপ আউটডোৰ গ্ৰাছ কোৰ্ট। ইভেন্টছ প্লেট কি কি আছে? মেন্স ছিংগলছ হয়, ওমেন্স ছিংগলছ, মেন্স ডাবলছ, ওমেন্স ডাবলছ,
মিক্সড ডাবলছ, জুনিয়ৰ এণ্ড হুইল চেয়াৰ ইভেণ্টছ। ইয়াতে সৰ্বাধিক চেম্পিয়ন কোনে পাইছে? পুৰুষৰ ৰগাৰ ফেডাৰাৰ 8টা খিতাপ, মুকলি যুগত সৰ্বাধিক 8টা খিতাপ দখল কৰিছে। প্ৰিটছ চাম্প্ৰাছ, নভাক জকোভিক, ৰাফেল নাডাল। ওমেনৰ মহিলাৰ ক্ষেত্ৰত কোন গৈছে? মাৰ্টিনা নভ্ৰাটিলোভা 9টা শিৰোনাম দখল কৰিছে সৰ্বাধিক। সেৰেনা উইলিয়ামছ এণ্ড ভেনাছ উইলিয়ামছ এণ্ড ষ্টেফিকা। In Indian connection, Leander Paes and Mohesh Bhupati owned a men's doubles title in 1999. 1999 চনতে মেন্সৰ ডাবল টাইটেল পাইছিলে লিয়েণ্ডাৰ পেছ এণ্ড মহেশ ভূপতিয়ে। বুজিব পাৰিছেনে আপোনালোকে? Moving to the next question. Next question যোৱাৰ আগতে ইয়াতে অলপ আনিছিলো। Sania Mirza has owned the mixed double title 2015 and women's double 2015 at Wimbledon. No Indian has reached the singles final yet. US Openৰ বিষয়ে অলপ কৈ দিছো। গ্ৰেণ্ড শ্লাম টেনিছ 4খন প্ৰতিযোগিতাৰ ভিতৰত অন্যতম আৰু বছৰি আমেৰিকাৰ নিউয়ৰ্ক চহৰত অনুষ্ঠিত হয় US Open। ই কেলেণ্ডাৰ বৰ্ষৰ চূড়ান্ত গ্ৰেণ্ড শ্লেম আৰু ইয়াত দুটা হাৰ্ড কোৰ্ট পৃষ্ঠ আৰু সজীৱ পৰিৱেশৰ বাবে পৰিচিত। স্থান ক'ত হয় আপোনাৰ? USTA বিলি জিন কিং নেশ্যনেল টেনিছ চেণ্টাৰ, ফ্লাছিং মিচ, নিউয়ৰ্ক। সাৰফেস হৈছে হাৰ্ড কোৰ্ট। টাইম অফ ইয়াৰ লেট আগষ্ট টু আৰ্লি ছেপ্টেম্বৰ। কোৰ্ট টাইপ আউটডোৰ হাৰ্ড কোচ মিডিয়াম ফাষ্ট সাৰফেস। আৰু কি ইভেন্টছ প্লেড আছে? মেন্স সিংগলছ, ওমেন সিংগলছ, মেন্স ডাবলছ, মিক্সড ডাবলছ, জুনিয়ৰ এণ্ড হুইল চেয়াৰ ইভেন্টছ। ইয়াতে সৰ্বাধিক চেম্পিয়ন কোনে লাভ কৰিছে মেনৰ? জিমি কৰ্ণৰ্ছ, পিট চাম্প্ৰাছ, ৰগাৰ ফেডাৰাৰ, নভাক জকোভিক একাধিক খিতাপ দখল কৰিছে। আৰু মহিলাৰ সেৰিনা উইলিয়ামছ, ক্ৰিছ এভাৰ্ট এণ্ড ষ্টেফি গ্ৰাফ। এওঁলোকে শীৰ্ষ খিতাপ বিজয়ী হয়। মুভিং টু দ্য নেক্সট কুৱেশ্যন। এইখিনি পঢ়ি ল'ব, পঢ়ি চালে আপোনালোকে বুজি পাব। হু ওন দ্য 2024 অষ্ট্ৰেলিয়ান অপেন ওমেন ছিংগলছ টাইটেল? সেৰিনা উইলিয়ামছ নে নাওমি অছাকা নে ইগা স্ৱাইটিক নে আৰিনা সাবালেংকা? কোনটো হয়? কোনটো অপশ্যন শুদ্ধ হয়? Who won the 2024 Australian Open Women's Singles title? সোনকালে শুদ্ধ উত্তৰটো জনাব।
সোনকালে শুদ্ধ উত্তৰবোৰ জনালে ভাল হয় ইমান টাইমটো নাপাব ন আপোনালোকে পঢ়িছেই নিশ্চয় কাৰেণ্ট এফেয়াৰ্ছবোৰ কাৰেক্ট এনসাৰটো হ'ল অপশ্যন ডি ইজ দ্য কাৰেক্ট এনসাৰ আৰিনা সাবালাঙ্কা Arina Sabalanka won the 2024 Australian Open Women's Singles title. Moving to the next question. Who clinched the 2025 Wimbledon Championships men's singles title? Novak Djokovic, Daniil Medvedev, Carlos Alcaraz, Alexander Zverev. কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে জনাব লাগে কমেন্ট সেকশনত ডানিয়েল মেডভেডেভ নে কাৰ্লছ আলকাৰাজ নে আলেকজাণ্ডাৰ জাভেৰেভ নে নভাক জকোভিক কোনটো হয় শুদ্ধ উত্তৰ Who clinched the 2025 Wimbledon Championships men's singles title? 2025 চনৰ উইম্বলডন চেম্পিয়নশ্বিপৰ পুৰুষৰ একক খিতাপ কোনে দখল কৰিছিলে সোনকালে শুদ্ধ উত্তৰটো জনাব কারেক্ট এনসারটো হল আপনার কার্লস আলকারাজ অপশন সি ইজ দ্য কারেক্ট এনসার কার্লস আলকারাজ 2025 চনৰ উইম্বলডন চেম্পিয়নশ্বিপৰ মেন সিংগলছ টাইটেল কোনে পাইছিলে কাৰ্লস আলকাৰাজ ইয়াতে মই কাৰ্লস আলকাৰাজৰ বিষয়ে অলপ আনি দিছো তেখেতৰ কি মেডেল লাভ কৰিছিলে কেনেকে এইখিনি পঢ়িছলে আপোনালোকে বুজি পাব Next question to like also. Statement. Koneru Hampi won the 2024 Fight Women's World Rapid Chess Championship, becoming the second woman in history to win the title twice. Which of the following statements is correct? Koneru Hampi is the only Indian woman to win the World Rapid Chess title. Statement 2 says she won her first World Rapid Chess title in 2019. Statement 3 dice apnar the 2024 championship was held in New York. Option kuntu hoy yare. Statement kuntu shuddha hoy optionor pora nirbachito koribo lage. Only 1 and 2 kuntu statement 1 and 2 to shuddha hoy ne 2 and 3 to shuddha hoy ne 1 and 3 to shuddha hoy ne gotei statement gita shuddha hoy Koneru Hampi won the 2024 Fight Women's World Rapid Chess Championship, becoming the second woman in history to win the title twice. এটো আমি পঢ়িছো সকলোৱে আপোনালোকে নিশ্চয় আনসাৰটো গমে পাইছে সো কমেন্ট সেকশনত শুদ্ধ উত্তৰটো জনাওক সোনকালে
শুদ্ধ উত্তৰটি চাওঁ হওক অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ অনলি 2 and 3 are কাৰেক্ট তাৰ মানে কনেৰো হাম্পি ইজ দ্য অনলি ইণ্ডিয়ান ওমেন টু উইন দ্য ৱৰ্ল্ড ৰেপিড চেছ টাইটেল এইটো আপোনাৰ কাৰেক্ট নহয় ৰং হয় She won her first World Rapid Chess title in 2019. এইটো আপোনাৰ correct হয়। The 2024 championship was held in New York. এইটো আপোনাৰ correct হয়। Statement 1 to কিহৰ কাৰণে incorrect হয়? Though she is the only Indian to win it twice, she is not the only Indian woman to participate or succeed in rapid chess. সেইটো কাৰণে statement 1 to incorrect হয় statement 2 to correct হয় Humpy first owned the title in 2019 statement 3 to correct হয় the 2024 championship took place in New York এইটো তোমাৰ correct হয় In December 2024, Indian Grandmaster Conero Humpy clinched her second fight Women's World Rapid Chess Championship title in New York, reaffirming her status as a leading force in women's chess. She previously owned the title in 2019, making her only the second woman after Chinese Zhu Wenjun to achieve this feat twice. Humpy's victory was particularly remarkable given her challenging start to the tournament. After a first round defeat, she staged a remarkable comeback, winning the final round against Indonesia's Irini Sukandar to finish with 8.5 points out of 11, securing the top position in a tightly contested field. Prime Minister Narendra Modi lauded her achievement, highlighting her resilience and brilliance as an inspiration to millions. ঠিক আছে তেখেতৰ বিষয়ে অলপ কনেৰো হাম্পিৰ বিষয়ে মই আনি দিছিলো এখিনি পঢ়ি চালে আপোনালোকে নিশ্চয় বুজি পাব কোৱেশ্চনটোৰ সৈতে মুভিং টু দ্য নেক্সট কোৱেশ্চন ৰিসেন্টলি ইণ্ডিয়ান স্লাপলাৰ Laxya Sen won the bronze medal at the inaugural King Cup International Badminton Open 2024. Where was this tournament held? Option A দিছে আপোনাৰ Bangkok, Thailand. Option B দিছে Kuala Lumpur, Malaysia. Option C দিছে Shenzhen, Sin. Option D দিছে আপোনাৰ Jakarta, Indonesia. কোনটো অপশন শুদ্ধ হয় Recently, Indian shuttler Laxya Sen won the bronze medal at the inaugural King Cup International Badminton Open 2024. Where was this tournament held? Sportsৰ ফালৰ পৰা 4-5টা question আহিবই ৰেলৱে এন্টিপেচিড Bangkok, Thailand হয় নে কুয়ালা লাম্পুৰ মালয়েছিয়া হয় নে Shenzhen, Sin হয় নে জাকাৰ্টা ইণ্ডোনেছিয়া হয় কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কওক সোনকালে আপোনালোকে পঢ়িছে যিহেতু আনসাৰবোৰ কৈ যাওক
Option C is the correct answer. Shenzhen, China. Correct answer है. Option C is the correct answer. চীনৰ চেনজেনত অনুষ্ঠিত হোৱা উদ্বোধনী কিং কাপ আন্তঃৰাষ্ট্ৰীয় বেডমিণ্টন অপেন 2024 চনত ফ্ৰান্সৰ এলেক্স লেনিয়াৰক ক্ৰমাগত খেলত পৰাস্ত কৰি লক্ষ্য সেনে ব্ৰঞ্জৰ পদক লাভ কৰে। 21-17, 21-11 গলত 23 বছৰীয়া ভাৰতীয় শ্লাটলাৰগৰাকীয়ে তৃতীয় স্থানৰ প্লে অফত স্থিতিস্থাপকতা আৰু দক্ষতা প্ৰদৰ্শন কৰি প্ৰায় 37 লাখৰ পুৰস্কাৰ লাভ কৰে। ইয়াৰ পূৰ্বেও তেওঁ প্ৰতিযোগিতাখনত সেনে ছেমিফাইনেলত প্ৰৱেশ কৰিছিল যদিও চীনৰ বৰ্তমানৰ জুনিয়ৰ বিশ্ব চেম্পিয়ন হু চয়ানে 19-21 গলত সংকীৰ্ণভাৱে পৰাস্ত কৰিছিল। ছেমিফাইনেলত পৰাস্ত হোৱাৰ পাছতো ব্ৰঞ্জৰ পদকৰ মেচখনত সেনৰ শক্তিশালী প্ৰদৰ্শনে তেওঁৰ দৃঢ়তা আৰু বিপৰ্যয়ৰ পৰা উভতি অহাৰ ক্ষমতাক উজ্জ্বল কৰি তুলিছিল। দুবাৰৰ অলিম্পিক চেম্পিয়ন লিণ্ডেনে আৰম্ভ কৰা কিং কাপ হৈছে আমন্ত্ৰণমূলক পুৰুষৰ একক প্ৰতিযোগিতা য'ত 8জন শীৰ্ষ খেলুৱৈয়ে অংশগ্ৰহণ কৰে। যদিও EBWF ৰেংকিং পইণ্ট প্ৰদান নকৰে, এই অনুষ্ঠানটোৱে ইয়াৰ অভিজাত অংশগ্ৰহণকাৰী আৰু অন্যান্য ফৰ্মেটৰ বাবে উল্লেখযোগ্য দৃষ্টি আকৰ্ষণ কৰিছিল। কিং কাপত তৃতীয় স্থান দখল কৰা সেনে তেওঁৰ আকৰ্ষণীয় ছিজনটোক আৰু অধিক জোৰদাৰ কৰি তুলিছিল, য'ত পেৰিছ 2024 চনৰ অলিম্পিকত ছেমিফাইনেল ৰান কৰাও আছিল, যিয়ে আন্তঃৰাষ্ট্ৰীয় বেডমিণ্টনৰ অন্যতম শীৰ্ষ প্ৰতিদ্বন্দ্বী হিচাপে তেওঁৰ স্থিতি শক্তিশালী কৰি তুলিছে। Next question to গৈছো. Who was the captain of the Indian cricket team that won the ICC Champions Trophy 2025? Who was the captain of the Indian cricket team that won the ICC Champions Trophy 2025? Virat Kohli, Rohit Sharma, Shikhar Dhawan, ne KL Rahul? বিৰাট কোহলি নে ৰোহিত শৰ্মা নে শিখাৰ ধাৱান নে KL ৰাহুল? কোনটো অপশ্যন শুদ্ধ হয় কমেন্ট সেকশনত জনাওক। Correct answer to whole option B, Rohit Sharma is the correct answer. Option B, Rohit Sharma is the correct answer. India clinched the ICC Champions Trophy 2025 by defeating New Zealand in a thrilling final at the Dubai International Cricket Stadium on March 9, 2025. Under the leadership of Captain Rohit Sharma, who top scored with 76 runs, India successfully chased down New Zealand's target of 252 runs with 1/2 spare, winning by 4 wickets. The victory marked India's third Champions Trophy title, making them the most successful team in the tournament's history, surpassing Australia's 2 titles. ঠিক আছে, Rohit Sharma is the correct answer. Moving to the next question. Who was awarded the Men's International Cricketer of the Year at the Seattle Cricket Awards 2024? Jasprit Bumrah, Hardik Pandya, Rohit Sharma, ne Surya Kumar Yadav?
Who was awarded the Men's International Cricketer of the Year at the Seattle Cricket Awards 2024? অপশ্যন গিটাৰ পৰা কোনটো অপশ্যন শুদ্ধ হয় আপোনালোকে বাছনি কৰি কমেন্ট সেকশনত জনাওক Who was awarded the Men's International Cricketer of the Year at the Seattle Cricket Awards 2024? শুদ্ধ উত্তৰটি হ'ল অপশ্যন সি ইজ দ্য কাৰেক্ট এনসাৰ ৰোহিত শৰ্মা Option C is the correct answer, Rohit Sharma. Rohit Sharma was awarded the Men's International Cricketer of the Year at the Seattle Cricket Awards 2024. Explanation di disu. At the 26th Seattle Cricket Rating Awards held on August 21, 2024 in Mumbai, Indian cricket team captain Rohit Sharma was honored with the Men's International Cricketer of the Year award. This recognition was based on his stellar performances during the 2023-24 season, including leading India to victory in the 2024 ICC Men's T20 World Cup and guiding the team to the final of the 2023 ICC Men's Cricket World Cup. Under his leadership, India reached the final of the 13th ICC Men's ODI Cricket World Cup, finishing as runners-up to Australia. During the 2023-24 season, Sharma scored approximately 1,800 international runs, including 597 runs in the ODI World Cup, where he was the second highest run scorer. Etu monat rakhibo, Sharma scored approximately international runs, including 597 runs in the ODI World Cup. ঠিক আছে Moving to the next question. Who is the Indian tennis player who along with France Albano Olivetti won the men's doubles title at the ATP Swiss Open 2024? Rohan Bopanna, option A. Option B, Yuki Phambri. Option C, Leander Paes. Option D, Ramkumar Ramanathan. কোনটো শুদ্ধ অপশ্যন হয় আপোনালোকে ক'ব লাগে কমেন্ট সেকশনত Who is the Indian tennis player who along with the France Albano Olivetti won the men's doubles title at the ATP Swiss Open 2024? Correct answer to Samahak. Option B, Yuki Bamri. Yuki Bamri. Option B is the correct answer. Indian tennis player Yuki Bamri partnering with Frenchman Albano Olivetti clinched the men's doubles title at the 2024 ATP Swiss Open in G State.
The Deuce secured the championships with a comeback victory over fellow French pair Hugo Humbert and Fabrice Martin, winning 3-6 goal 6-3 goal 10-6 in the final. The triumph marked the Fabrice's third ATP doubles title, with his previous victories including the 2023 Mallorca Championships and the 2024 Bavarian International Tennis Championships in Munich with Olivetti. The Indo-French pair, seeded third in the ATP 250 clay court tournament, demonstrated resilience and skill, particularly in the decisive 10-point tiebreaker, to secure the title in just over an hour. Yuki Bramley is the Indian tennis player who, along with Francis Albano Olivetti, won the men's doubles title at the ATP Swiss Open 2024. Sportsৰ ওপৰত 10টা question আনিছিলো কাৰণ 4-5টা question আহিব sportsৰ ওপৰত. So moving to the next question. Question number 11. The Nagaba Zatara, a prominent tribal festival dedicated to the serpent god, is celebrated by the Mizoram clan of Adivasi Gons in which Indian state? Option দিছে আপোনাৰ মহাৰাষ্ট্ৰ, option B দিছে তেলেংগানা, option C দিছে উৰিষ্যা, option D দিছে ঝাৰখণ্ড. The Nagoba Zatara, a prominent tribal festival dedicated to the serpent god, is celebrated by the Mizoram clan of Adivasi Gons in which Indian state? কোনটো শুদ্ধ উত্তৰ হয় অপচনৰ পৰা বাছনি কৰি সোনকালে কমেন্ট সেকশনত জনাও. শুদ্ধ উত্তৰটো হৈছে তেলেংগানা. Option B is the correct answer, Telangana. Nagaba Zatara is a significant tribal festival celebrated by the Mizoram clan of the Adivasi Gons community in the Keslapur village located in Telangana. This festival is deeply rooted in the cultural and spiritual traditions of the Gon tribe, one of the largest tribal groups in central India. তেলেংগানাৰ অৱস্থিত কেছলাপুৰ গাঁৱত আদিবাসী গণ সম্প্ৰদায়ৰ মেছৰাম বংশই পালন কৰা এক উল্লেখযোগ্য জনজাতীয় উৎসৱ নাগাবা জাতৰা. ট্ৰাইবৰ ওপৰত কুৱেশ্যন আহি মধ্য ভাৰতৰ অন্যতম বৃহৎ জনজাতি গোট গণ্ড জনগোষ্ঠীৰ সাংস্কৃতিক আৰু আধ্যাত্মিক পৰম্পৰাৰ মাজত গভীৰভাৱে শিপাই থকা এই উৎসৱ. গণ্ড পৌৰাণিক কাহিনী আৰু সংস্কৃতিত অতি গুৰুত্বপূৰ্ণ নাগবা সৰ্পদেৱতাৰ পূজাৰ কেন্দ্ৰবিন্দু এই উৎসৱটো. পৰম্পৰাগত আচাৰ ব্যৱহাৰ, নৃত্য, সংগীত, সাম্প্ৰদায়িক সমাৱেশৰ সৈতে জড়িত এক সজীৱ উদযাপন. এই উৎসৱে পূৰ্বপুৰুষৰ আত্মাক সন্মান জনোৱা, ভাল শস্যৰ বাবে আশীৰ্বাদ বিচৰা আৰু সম্প্ৰদায়ৰ বন্ধন শক্তিশালী কৰাৰ কাম কৰে. সাধাৰণতে বছৰি অনুষ্ঠিত হোৱা নাগবা যাত্ৰাত ওচৰৰ অঞ্চলৰ বহু অংশগ্ৰহণকাৰীয়ে অংশগ্ৰহণ কৰে আৰু ই তেলেংগানাৰ চহকী জনজাতীয় ঐতিহ্য আৰু গণ্ড জনগোষ্ঠীৰ সাংস্কৃতিক পৰিচয়ৰ প্ৰকাশ. Moving to the next question.
The Bijolia movement, a famous peasant struggle, is associated with which present-day Indian state? Option A, Uttar Pradesh. Option B, Madhya Pradesh. Option C, Rajasthan. Option D, Gujarat. The Bijolia movement, a famous peasant struggle, is associated with which present-day Indian state? এইটো কিহৰ কুৱেশ্যন হয় ক'ব পাৰিবানে আপোনালোকে কুৱেশ্যনটো কিহৰ হয় The Bijolia movement, a famous peasant struggle, is associated with which present-day Indian state? কিহৰ হয় কুৱেশ্যনটো শুদ্ধ উত্তৰটোলৈ যাওঁ হওক পলম নকৰি Option C is the correct answer, Rajasthan. Option C is the correct answer, Rajasthan. Bijolia movement to কিহৰ হয় এটো আপোনাৰ হিষ্ট্ৰি কোৱেশ্চন হয় হিষ্ট্ৰি কোৱেশ্চন হয় the Bijolia movement. The Bijolia movement, also spelled Bijolia, was a significant peasant movement that took place in the Bijolia estate of the Mewar region, now in Rajasthan, during the early 20th century. It was led by peasants against feudal oppression and excessive taxation imposed by the Zagirdars under the princely state system. Bijolia আন্দোলন বিজলীয়া বুলিও কোৱা হয় 20 শতিকাৰ আৰম্ভণিতে মেৱাৰ অঞ্চলৰ বৰ্তমান ৰাজস্থানত বিজলীয়া বাগিচাত সংঘটিত হোৱা এক উল্লেখযোগ্য কৃষক আন্দোলন ইয়াৰ নেতৃত্বত কৃষকসকলে সামন্তনীয় অত্যাচাৰ আৰু ৰাজকীয় ৰাষ্ট্ৰ ব্যৱস্থাৰ অধীনত জাগিৰদাৰ মাটিৰ মালিক সকলে আৰোপ কৰা অত্যাধিক কৰ আৰোপৰ বিৰুদ্ধে চলাইছিল বুজি পাইছেনে বিজলীয়া মুভমেণ্টটো peasant movement that took place in the Bijolia estate of the Mewar region. বিশ শতিকাৰ আৰম্ভণিতে মেৱাৰ অঞ্চলৰ বিজলীয়া বাগিচাত সংঘটিত হোৱা এক উল্লেখযোগ্য কৃষক আন্দোলন হয় এইটো বিজলীয়া আন্দোলনটো আপোনাৰ সময়সীমা আছিল 1916 চনৰ পৰা 1941 চনলৈ ৰাজস্থানৰ বৰ্তমানৰ ভিলৱাৰা জিলাৰ বিজলীয়া জাগিৰদাৰৰ দ্বাৰা নিৰ্পীড়নকাৰী কৰ বলপূৰ্বক শ্ৰম আৰু সামন্তনীয় শোষণ লিডাৰ্ছ আছিলে সাধু সীতাৰাম দাস আৰু বিজয় সিং পাঠিক সাধু সীতাৰাম দাস কৃষকক সংগঠিত কৰা প্ৰাথমিক নেতা আছিলে আৰু বিজয় সিং পাঠিক আন্দোলনক ৰাজনৈতিক আৰু সংগঠিত দিশ দলে তেওঁলোকে দাবী কৰিছিলে যে কৰ হ্ৰাস লেগবেক অবৈধ লেভি বিলুপ্তি কৰা আৰু কৃষকৰ অধিকাৰৰ স্বীকৃতি দিয়া এই নেতা দুগৰাকীয়ে এই আন্দোলনটোৰ
অপ'জ কৰিছিলে আৰু তেওঁলোকে দাবী কৰিছিলে যে কৰ হ্ৰাস লেগ বেক অবৈধ লেভি বিলুপ্তি কৰা আৰু কৃষকৰ অধিকাৰৰ স্বীকৃতি। বিজলুৱা আন্দোলনৰ গুৰুত্ব কি হয়? ভাৰতৰ প্ৰথম সংগঠিত কৃষক আন্দোলনসমূহৰ ভিতৰত অন্যতম। ৰাজস্থান আৰু অন্যান্য ঠাইত ভৱিষ্যতে কৃষি আন্দোলনৰ ভিত্তি স্থাপন কৰিলে আৰু কৃষকসকলৰ মাজত ৰাজনৈতিক সচেতনতা বৃদ্ধিত সহায় কৰিলে। ঠিক আছে, এইখিনি আছিলে বিজলীয়া মুভমেণ্ট। Moving to the next question. Which site provides the earliest evidence of agriculture in the Indian subcontinent? Which site provides the earliest evidence of agriculture in the Indian subcontinent? Mehergarh, Barjaham, ne Sirand, ne Bhimbetka? Which site provides the earliest evidence of agriculture in the Indian subcontinent? কোনটো অপশ্যন শুদ্ধ হয় আপোনালোকে নিশ্চয় পঢ়িছে। সো কমেন্ট সেকশনত সোনকালে শুদ্ধ উত্তৰটি জনাওক। পলম নকৰি শুদ্ধ উত্তৰটো চাওঁ আহক। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, মেহেৰগড়। মেহেৰগড় ইজ দ্য কাৰেক্ট এনচাৰ। এক্সপ্লেনেশ্যন দি দিছোঁ। মেহেৰগড় ইজ ওৱান অফ দ্য আৰ্লিয়েষ্ট নউন এগ্ৰিকালচাৰেল ছেটেলমেণ্টছ ইন নট জাষ্ট দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট বাট অলছো দ্য ৱৰ্ল্ড। লোকেশ্যন কৰিছে located in present day of Balochistan, Pakistan, near the Balan Pass. Discovered in 1974 by archaeologist Jean Francois. Jean-François Jarry and his team. Discovered in 1974 by archaeologist Jean-Francois Jarry and his team. Cave features dates back to the around 7000 BCE, pre-Harappan and Neolithic period. People here started to growing wheat and barley and domesticating animals like sheep, goats, and cattle. They lived in mud brick houses and used handmade pottery. কেৱল ভাৰতীয় উপমহাদেশতে নহয়, বিশ্বৰ ভিতৰত মেহেৰগড় অন্যতম প্ৰাচীন কৃষি বসতিস্থল বুলি ক'ব পাৰি। ইয়াৰ স্থান হৈছে বৰ্তমান পাকিস্তানৰ বেলুস্তানত অৱস্থিত বলান পাছৰ ওচৰত। 1974 চনত প্ৰত্নতত্ত্ববিদ জীন-ফ্ৰান্সোৱা জাৰিছ এণ্ড তেওঁৰ দলটোৱে আৱিষ্কাৰ কৰিছিলে। ইয়াৰ বৈশিষ্ট্যসমূহ হৈছে প্ৰায় 7000 খ্ৰীষ্টপূৰ্ব প্ৰাক হৰপ্পান নৱপ্ৰস্তৰ যুগৰ। ইয়াৰ মানুহে ঘেঁহু আৰু জব খেতি কৰিবলৈ আৰম্ভ কৰিলে আৰু ভেড়া, ছাগলী, গৰু, ম'হৰ দৰে জীৱ-জন্তু পোহনীয়া কৰিবলৈ ধৰিছিলে।
বোকা ইটাৰ ঘৰত বাস কৰিছিলে আৰু হাতেৰে তৈয়াৰী মৃৎশিল্প ব্যৱহাৰ কৰিছিল। প্ৰত্নতাত্ত্বিক তাৎপৰ্যৰ ফালৰ পৰা চাবলৈ গ'লে ইয়াৰ দ্বাৰা দক্ষিণ এছিয়াত খেতি, জাক পালন আৰু বসতি প্ৰধান জীৱনৰ প্ৰথম প্ৰমাণ পোৱা যায়। শিল আৰু হাড়ৰ দ্বাৰা নিৰ্মিত সঁজুলি পোৱা গৈছে। অলংকাৰ আৰু সমাধিৰ ৰীতি-নীতিৰে কবৰবোৰে সামাজিক বিকাশৰ ইংগিত দিয়ে। Moving to the next question. Who was the first Delhi Sultan to break the power of the Turkish nobles known as the Sahalgani or 40? Option দিয়া আছে আপোনাৰ কুতুবুদ্দিন এইবাক, অপশ্যন বি দিয়া আছে ইলতুৎমিছ, অপশ্যন চি দিছে ৰাজিয়া, অপশ্যন ডি দিছে আপোনাৰ ঘিয়াছুদ্দিন বলৱান। Who was the first Delhi Sultan to break the power of the Turkish nobles known as the Sahalgani or the 40? শুদ্ধ উত্তৰ কোনটো হয় আপোনালোকে বাছনি কৰি অপশ্যনৰ পৰা কমেণ্ট ছেকশ্যনত জনাওক। Who was the first Delhi Sultan to break the power of the Turkish nobles known as the Sahalgani or the 40? History question হয়। Correct answer to hol option D is the correct answer, Ghiasuddin Balban. Ghiasuddin Balban is the correct answer. এতিয়া who were the Sahalgani? Sahalgani নো কি হয় আমি তাৰ বিষয়ে অলপ জানো আহক। সাহালগানি বা 40 নামেৰে পৰিচিত তুৰ্কী সম্ভ্ৰান্ত লোকসকলৰ ক্ষমতা ভংগ কৰা প্ৰথমজন দিল্লী চুলতান আছিলে ঘিয়াছুদ্দিন বলৱান। সাহালগানি বা 40 নামেৰে পৰিচিত তুৰ্কী সম্ভ্ৰান্ত লোকসকলৰ ক্ষমতা ভংগ কৰা প্ৰথমজন দিল্লী চুলতান আছিলে ঘিয়াছুদ্দিন বলৱান। সাহালগানি দা 40 বুলিও জনা যায়। দিল্লী চুলতান ৰাজ্যৰ তুৰ্কী সম্ভ্ৰান্ত বা সামৰিক বিষয়াৰ এটা শক্তিশালী গোট। ইলতুৎমিছে 1211 পৰা 1237 সাম্ৰাজ্যৰ প্ৰশাসন আৰু সুৰক্ষাত সহায় কৰিবলৈ এইবোৰ সৃষ্টি কৰিছিল। সময়ৰ লগে লগে এই সম্ভ্ৰান্ত লোকসকল অত্যন্ত শক্তিশালী হৈ পৰিছিল, প্ৰায়ে চুলতানসকলৰ উত্তৰাধিকাৰীত্বত হস্তক্ষেপ কৰিছিল আৰু সিংহাসনত হেতালি খেলিছিল। এতিয়া গিয়াছুদ্দিন বলৱান কোন আছিলে? আমি হিষ্ট্ৰী পঢ়িছোঁ। গিয়াছুদ্দিন বলৱান কোন আছিল আমি সকলোৱে জানো। 1266 চনৰ পৰা 1287 খ্ৰীষ্টাব্দলৈ গিয়াছুদ্দিন বলৱান দিল্লীৰ চুলতান আছিল। চুলতান হোৱাৰ আগতে তেওঁ আভিজাত্যৰ শক্তিশালী সদস্য আছিল আৰু পূৰ্বৰ চুলতানসকলৰ অধীনত সেৱা আগবঢ়াইছিল। ক্ষমতা দখল কৰাৰ লগে লগে তেওঁ নিৰপেক্ষ ৰাজতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ লগতে শক্তিশালী সম্ভ্ৰান্ত লোকসকলৰ বিশেষকৈ সাহালগানিসকলৰ প্ৰভাৱ নিৰ্মূল কৰাৰ লক্ষ্য লৈছিল। 40ৰ বিৰুদ্ধে বলৱানৰ কাৰ্য কেনেকুৱা আছিল? তেওঁ নিৰ্দয়ভাৱে সাহালগানিক দমন কৰি ৰাখিলে। তেওঁ ইয়াৰ বহু সদস্যক বৰ্খাস্ত কৰিছিল আৰু মৃত্যুদণ্ড দিছিল বা দুৰ্বল কৰিছিল।
কঠোৰ দৰবাৰী অনুশাসন প্ৰৱৰ্তন কৰিছিল আৰু জাৰুৰাত-ই-শ্বাহী ৰজাৰ প্ৰয়োজনীয়তাত গুৰুত্ব দিছিল, অৰ্থাৎ ৰজাৰ কৰ্তৃত্ব সৰ্বোচ্চ আৰু নিঃসন্দেহে। ঐশ্বৰিক অধিকাৰৰ ওপৰত ভিত্তি কৰি ৰজাৰ মতবাদক প্ৰচাৰ কৰিছিল। চুলতান পৃথিৱীত ঈশ্বৰৰ ছাঁ বুলি জোৰ দিছিল, জিল-ই-ইলাহী বুলি কৈছিল। গিয়াছুদ্দিন বলৱান 1266 চনৰ পৰা 1287 খ্ৰীষ্টাব্দলৈ তেওঁ দিল্লীত চুলতান আছিল। মনত ৰাখিব এইটো। Moving to the next question. Consider the following statements regarding P. Mitra and Anushilon Samiti. Statement 1 is P. Mitra was one of the founders of the Anushilon Samiti, a revolutionary organization in Bengal. Statement 2 is Anushilon Samiti was established to promote only physical education and sports in colonial India. The organization later evolved into a secret revolutionary group against British rule. Which of the above statements are correct? Option A দিছে আপোনাৰ statement 1 and 2 to শুদ্ধ হয় নেকি? Option B দিছে statement 2 and 3 to শুদ্ধ হয় নেকি? Option C দিছে 1 and 3 to শুদ্ধ হয় নেকি? Option D দিছে আপোনাক statement 1, 2 and 3 to correct হয় নেকি গোটেইটা? সো পলম নকৰি আপোনালোকে সোনকালে শুদ্ধ উত্তৰটো কমেন্ট সেকশনত জনাও। Consider the following statements regarding P. Mitra and Anushilon Samiti. History question হয়। শুদ্ধ উত্তৰটি চাওঁ আহক। Option C is the correct answer, 1 and 3 only. তাৰ মানে statement P. Mitra was one of the founders of the Anushilon Samiti, a revolutionary organization in Bengal. এইটো correct হয়। Statement 2, Anushilon Samiti was established to promote only physical education and sports in colonial India. এইটো wrong হয়। The organization later evolved into a secret revolutionary group against British rule. এইটো correct হয়। Statement 1 to correct হয়। P. Mitra was a founder of the Anushilon Samiti. Statement 2 to incorrect হয়। It initially promoted physical education but had a deeper goal of the revolution. Statement 3 to correct হয়। It became a secret revolutionary group targeting British rule.
অনুশীলন সমিতিৰ ফাউণ্ডাৰ আছিলে পি মিত্ৰ। সত্য সাধক সমাজৰ ফাউণ্ডাৰ কোন আছিলে? জ্যোতিবা ফুলে। সাৰ্ভেণ্টছ অফ ইণ্ডিয়া ছ'চাইটি 1905 চনত গোপাল কৃষ্ণ গোখলে আছিলে। মনত পৰিছেনে? অভিনৱ ভাৰতৰ 1904 চনত বিনায়ক দামোদৰ সৰ্বাকাৰ। ভাৰত নৌজৱান সভা 1926 চনত লাহোৰত কৰিছিলে ভগত সিঙে। P. Mitra Pramathanath Mitra was a prominent nationalist and barrister from Bengal. He is best known for his role in founding the Anushilon Samiti, a revolutionary organization in Bengal during the early 20th century. Founded in 1902, the Anushilon Samiti initially started as a cultural and physical education club but quickly evolved into a secret revolutionary group. তেওঁৰ লগত আৰু দুজন লিডাৰ আছিলে, যতীন বেনাৰ্জী also known as নিৰলম্বা স্বামী and Sarala Devi Chaudhurani were also associated with its formation. Pramathanath Mitra provided the ideological and organizational foundation of the group and played a key role in the mentoring young revolutionaries. Tao ki asile prominent nationalist and barrister from Bengal. Anushilon Samitir founder asile Pramathanath Mitra. Moving to the next question. Question number 16. Etu eta history question hoy. At the 20th anniversary of his coronation, Emperor Ashoka declared which place as tax-free and reduced the tax to only 1/8 as per the Rumindei and Nigliva inscriptions. Tax-free and reduced the tax to only 1/8 as per the Rumindei and Nigliva inscriptions. Option A দিছে সারনাথ, অপশন বি দিছে বোধগয়া, অপশন সি দিছে লুম্বিনী, অপশন ডি দিছে আপোনাৰ ৰাজগীৰ। সো কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে সোনকালে কওক। ৰাজ অভিষেকৰ 20 বছৰীয়া জয়ন্তীত সম্ৰাট অশোকে কোনটো স্থানক কৰমুক্ত বুলি ঘোষণা কৰি ৰুমিন্দে এণ্ড নিগলিভা শিলালিপি অনুসৰি কৰ মাত্ৰ 1/8 ভাগলৈ হ্ৰাস কৰিছিলে? শুদ্ধ উত্তৰটো সোনকালে জনাওক। At the 20th anniversary of his coronation, Emperor Ashoka declared which place as tax-free and reduced the tax to only 1/8 as per the Rumindei and Nigliva inscriptions. Correct answer to whole আপোনাৰ option C is the correct answer, Lumbini. At the 20th anniversary of his enthronement, Emperor Ashoka visited Lumbini, the birthplace of Lord Buddha.
Deeply moved by its significance, he declared Lumbini as tax-free and reduced the tax liability to only 1/8 part. This act of royal patronage was recorded in his inscriptions found at Rumindai, modern Lumbini, and Nigliva. These inscriptions reflect Ashoka's commitment to Buddhism and his reverence for sacred sites. Option C, Lumbini is the correct answer. At 20th anniversary of his enthronement, Emperor Ashoka visited Lumbini আৰু তাতে গৈ তেওঁ 1/8 পাৰ্ট টেক্সটো হ্ৰাস কৰিছিলে। Moving to the next question. Important days ৰ ওপৰত আহিলে এতিয়া question চাব লাগিব important days. World Population Day is observed on option A 11 July, নে 5 June, নে 24 October, নে 1 July. Days-ৰ ওপৰত আহিব, books-ৰ ওপৰত আহিব, current events, history, geography, polity, আটাইকেইটাৰ ওপৰত আহিব। Important days-বোৰ চাব আপোনালোকে। মই আনিলো world population-ৰ ওপৰত। National Tourism Day, Martyrs Day, World Wetlands Day, National Science Day, World Consumer Rights Day, World Disabled Day, World Water Day, World Meteorological Day, World TV Day, World Health Day, World Red Cross Day, Anti-Terrorism Day, Terrorism Day. Important হয় days-বোৰ চাব লাগিব, প্ৰতিটো এক্সামৰ কাৰণে important হয়। World Refugee Day, International Diabetes Day, World Population Day, International Youth Day, National Sports Day, World Postal Day, World Ozone Day, Indian Air Force Day. এতিয়া World Population Day কোনটো দিনত অবজাৰ্ভ কৰা হয়? World Population Day is observed on 11 July. এই অলপ 11 Julyত World Population Day observe কৰা হয়। এতিয়া World Population Day history and significance টো মই লৈ আহিছিলো অকমান। চনত ৰাষ্ট্ৰসংঘৰ উন্নয়ন কাৰ্যসূচীয়ে বিশ্ব জনসংখ্যা দিৱস হিচাপে স্থাপন কৰিছিল। 1987 চনৰ 11 জুলাইত বিশ্বৰ জনসংখ্যা 5 বিলিয়ন হোৱা 5 বিলিয়ন দিৱসৰ পৰা অনুপ্ৰাণিত হৈছিল। এই দিৱসৰ লক্ষ্য হৈছে বিশ্ব জনসংখ্যাৰ সমস্যা আৰু উন্নয়ন, পৰিৱেশ আৰু মানৱ মংগলৰ ওপৰত ইয়াৰ প্ৰভাৱৰ বিষয়ে সজাগতা সৃষ্টি কৰা। 2024 চনৰ থিমটো হৈছে Leave no one behind, count everyone. এইটো মনত ৰাখিব। The theme for World Population Day was Leave no one behind, count everyone.
2024 চনৰ বিশ্ব জনসংখ্যা দিৱসৰ থিম আছিলে কাকো এৰি নাযাব সকলোকে গণনা কৰিব। এই বিষয়বস্তুটোৱে জনসংখ্যাৰ পৰিসংখ্যাত সকলো ব্যক্তিকে তেওঁলোকৰ পটভূমি যিয়েই নহওক কিয় সঠিকভাৱে প্ৰতিনিধিত্ব কৰাটো নিশ্চিত কৰিবলৈ অন্তৰ্ভুক্ত তথ্য সংগ্ৰহৰ গুৰুত্বৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। ৰাষ্ট্ৰসংঘই আলোকপাত কৰিছে যে জটিল বিষয়সমূহ বুজিবলৈ উপযুক্ত সমাধান প্ৰস্তুত কৰিবলৈ আৰু অৰ্থপূৰ্ণ অগ্ৰগতিৰ বাবে বিস্তৃত তথ্য সংগ্ৰহত বিনিয়োগ কৰাটো অতি প্ৰয়োজনীয়। Key objective আছে inclusive data collection, policy development, public awareness. World Population Day is observed annually on July 11. Moving to the next question, question number 18. Which day has the government of India declared as Samvidhan Hatya Divas to commemorate the imposition of the emergency in 1975? Option A দিছে আপোনাৰ May 25, option B দিছে আপোনাৰ June 25, option C দিছে July 25 হয় নেকি নে August 25 হয়। Which day has the government of India declared as the Samvidhan Hatya Divas to commemorate the imposition of the emergency in 1975? কোনটো শুদ্ধ উত্তৰ হয়? সংবিধান হত্যা দিৱস কোনদিনাখন পালন কৰা হয়? শুদ্ধ উত্তৰটো হৈছে June 25. Option B is the correct answer. June 25, option B is the correct answer. সংবিধান হত্যা দিৱস Constitution Murder Day. On July 12, 2024, the Government of India officially declared June 25 as Samvidhan Hatya Divas, Constitution Murder Day to commemorate the imposition of the emergency in 1975. This decision was announced by Union Home Minister Amit Shah and endorsed by Prime Minister Narendra Modi. চনৰ 12 জুলাইত ভাৰত চৰকাৰে 1975 চনত জৰুৰীকালীন অৱস্থা জাপি দিয়াৰ স্মৃতিত 25 জুনক সংবিধান হত্যা দিৱস হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিল। এই সিদ্ধান্ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছিল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমৰ্থন কৰিছিল। 1975 চনৰ 25 জুনত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে আভ্যন্তৰীণ অশান্তিৰ উদ্ধৃতি দি ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। 1977 চনৰ 21 মাৰ্চলৈকে চলি থকা এই সময়ছোৱাত নাগৰিক স্বাধীনতা স্থগিত ৰখা, সংবাদ মাধ্যমৰ চেঞ্চৰশ্বিপ আৰু 1 লাখৰো অধিক ৰাজনৈতিক বিৰোধী কৰ্মী আৰু সাংবাদিকক গ্ৰেপ্তাৰ কৰা হৈছিল। 1975 চনৰ 25 জুনত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে আভ্যন্তৰীণ অশান্তিৰ উদ্ধৃতি দি ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। আৰু 1977 চন 1977 চনৰ 21 মাৰ্চলৈকে চলি থকা এই সময়ছোৱাত নাগৰিক স্বাধীনতা স্থগিত ৰখা, সংবাদ মাধ্যমৰ চেঞ্চৰশ্বিপ আৰু 1 লাখৰো অধিক ৰাজনৈতিক বিৰোধী কৰ্মী সাংবাদিকক গ্ৰেপ্তাৰ কৰা হৈছিল। চৰকাৰে এইকাৰণে উল্লেখ কৰে যে 25 জুন তাৰিখে সংবিধান ভৰিৰে গচকি যোৱাৰ বিপদৰ সোঁৱৰণি হিচাপে কাম কৰিব
আৰু জৰুৰীকালীন সময়ত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক সন্মান জনোৱাৰ কাম কৰিব। গণতন্ত্ৰৰ মূল্যবোধক অক্ষুণ্ণ ৰখা আৰু ভৱিষ্যতে ক্ষমতাৰ কোনো ধৰণৰ অপব্যৱহাৰ ৰোধ কৰাৰ লক্ষ্য এই দিৱসৰ। এইকাৰণে সংবিধানিক সত্য দিৱসটো 25 জুন তাৰিখে পালন কৰিব। Moving to the next question. Which date is celebrated as World Literacy Day? এইবাৰ আকৌ আহিলে লিটাৰেসি ডেৰ ওপৰত ইম্পৰ্টেণ্ট ডেজৰ ওপৰত আৰু এটা কুৱেশ্যন আহিলে। Which date is celebrated as World Literacy Day? 8 আগষ্ট নে 8 ছেপ্টেম্বৰ নে 5 ছেপ্টেম্বৰ নে 14 ছেপ্টেম্বৰ? World Literacy Day কেতিয়া সেলিব্রেট করা হয়? Option B is the correct answer, 8 September. World Literacy Day is celebrated on 8 September. এতিয়া why do you celebrate World Literacy Day? আপোনালোকে জানেনে? World Literacy Day টো কিহৰ কাৰণে অবজাৰ্ভ কৰা হয়? যিখিনিয়ে জানে তো জানে, যিখিনিয়ে নাজানে আজি চাওঁ হওক কিহৰ কাৰণে ওয়ার্ল্ড লিটারেসি ডে টো পালন কৰা হয়। মানৱ বিকাশৰ ক্ষেত্ৰত সাক্ষৰতাৰ জটিল গুৰুত্বৰ ওপৰত আলোকপাত কৰিবলৈ প্ৰতি বছৰে 8 ছেপ্টেম্বৰত বিশ্ব সাক্ষৰতা দিৱস হিচাপে পালন কৰা হয়। 1966 চনত 1966ত ইউনেস্কোই প্ৰতিষ্ঠা কৰা আৰু 1967 চনত প্ৰথমবাৰৰ বাবে উদযাপন কৰা এই দিৱসটোৱে সাক্ষৰতা যে এক মৌলিক মানৱ অধিকাৰ আৰু আজীৱন শিক্ষাৰ ভেটি সেই কথা সোঁৱৰাই দিয়ে। ই ব্যক্তিসকলক তথ্য লাভ কৰিবলৈ, সমাজত সম্পূৰ্ণৰূপে অংশগ্ৰহণ কৰিবলৈ আৰু তেওঁলোকৰ সামগ্ৰিক জীৱনৰ মান উন্নত কৰিবলৈ শক্তিশালী কৰে। ঠিক আছে, মানৱ বিকাশৰ ক্ষেত্ৰত সাক্ষৰতাৰ জটিল গুৰুত্বৰ ওপৰত আলোকপাত কৰিবলৈ প্ৰতি বছৰে 8 ছেপ্টেম্বৰত বিশ্ব সাক্ষৰতা দিৱস হিচাপে পালন কৰা হয়। Theme of the World Literacy Day 2024: Promoting Multilingual Education, Literacy for Mutual Understanding and Peace. First celebrated কেতিয়া কৰিছিলে? 1967ত। Purpose to hoise to raise awareness about the importance of literacy as a fundamental human right. 2024 চনৰ বিশ্ব সাক্ষৰতা দিৱসৰ বিষয়বস্তু আছিলে বহুভাষিক শিক্ষাৰ প্ৰসাৰ, পাৰম্পৰিক বুজাবুজি আৰু শান্তিৰ বাবে সাক্ষৰতা। এই বিষয়বস্তুটোৱে বিভিন্ন সংস্কৃতিৰ মাজত যোগাযোগ বৃদ্ধি আৰু পাৰম্পৰিক বুজাবুজিক উৎসাহিত কৰিবলৈ একাধিক ভাষাত শিক্ষা প্ৰদানৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। বহুভাষিক শিক্ষাক সমৰ্থন কৰি বিভিন্ন ভাষিক আৰু সাংস্কৃতিক গোটৰ মাজত থকা ব্যৱধান দূৰ কৰিব পাৰি, শান্তি আৰু ঐক্যক প্ৰসাৰিত কৰিবও পাৰি। এই পদ্ধতিয়ে ব্যক্তিসকলৰ তেওঁলোকৰ মাতৃভাষাত শিক্ষা লাভ কৰাত সহায় কৰাই নহয়, বিশ্বব্যাপী সহযোগিতা আৰু সাংস্কৃতিক বৈচিত্ৰ্যৰ প্ৰতি সন্মানকো উৎসাহিত কৰে। ঠিক আছে, moving to the next question. National Technology Day in India is observed on 11 May, 15 May, 20 April, 9 June. অলপতে উদযাপন কৰিছিলে নেশ্যনেল টেকনলজি ডে। মনত আহিছে চাগে
নেশ্যনেল টেকন'লজি ডে অলপতে উদযাপন কৰা হৈছে 11 মে নে 15 মে নে 20 এপ্ৰিল নে 9 জুন জুনটো অহাই নাই অলপতে উদযাপন কৰি গৈছিলে নেশ্যনেল টেকন'লজি ডে কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কমেণ্ট ছেকশ্যনত জনাওক National Technology Day in India is observed on 11th May. অলপতে উদযাপন কৰিছিলে 11th May. Option A is the correct answer. National Technology Day is celebrated annually on May 11 in India to commemorate the nation's significant achievement in the field of science and technology. বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত দেশৰ উল্লেখযোগ্য সাফল্যৰ স্মৃতিত প্ৰতি বছৰে 11 মেত ভাৰতত ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱস হিচাপে পালন কৰা হয় এই তাৰিখত ভাৰতক পাৰমাণৱিক শক্তি হিচাপে প্ৰতিষ্ঠা কৰা অপাৰেশ্যন শক্তিৰ অধীনত 1998 চনত 5টা পাৰমাণৱিক পৰীক্ষাৰ ধাৰাবাহিক পোখৰাণ দ্বিতীয় পৰীক্ষণৰ বাৰ্ষিকী সফল পৰীক্ষাসমূহৰ নেতৃত্বত আছিলে ডক্টৰ এপিজে আব্দুল কালাম আৰু এই অনুষ্ঠানৰ কথা ঘোষণা কৰিছিলে তেতিয়াৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে এই দিৱসটোৱে ভাৰতীয় বিজ্ঞানী আৰু অভিযন্তাসকলৰ নিষ্ঠা আৰু অৱদানৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হিচাপে কাম কৰে ৰাষ্ট্ৰীয় উন্নয়নত প্ৰযুক্তিগত উন্নতিৰ গুৰুত্বক আলোকপাত কৰে ইয়াৰ উপৰি ইয়াৰ লক্ষ্য হৈছে যে নৱপ্ৰজন্মক বিজ্ঞান আৰু প্ৰযুক্তিৰ ক্ষেত্ৰত কেৰিয়াৰ গঢ়িবলৈ অনুপ্ৰাণিত কৰা উদ্ভাৱন আৰু আত্মনিৰ্ভৰশীলতাক লালন পালন কৰা 2025 চনৰ ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱসৰ বিষয়বস্তু আছিলে যন্ত্ৰ নতুন প্ৰযুক্তি গৱেষণা আৰু ত্বৰণৰ উন্নতিৰ বাবে যুগান্তৰ যন্ত্ৰ যুগান্তৰ ফৰ এডভান্সিং নিউ টেকনলজি ৰিচাৰ্চ এণ্ড এচিলাৰেশ্যন থিমটো মনত ৰাখিব কিহৰ কাৰণে পালন কৰে কলো এইটো 2025 চনৰ ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱসৰ বিষয়বস্তু আছিলে যন্ত্ৰ নতুন প্ৰযুক্তি গৱেষণা আৰু ত্বৰণৰ উন্নতিৰ বাবে যুগান্তৰ এই বিষয়বস্তুটোৱে প্ৰতিফলিত কৰিছে যে ভাৰতে কেৱল প্ৰযুক্তি গ্ৰহণৰ পৰা প্ৰযুক্তিগত উদ্ভাৱনৰ ক্ষেত্ৰত বিশ্বৰ আগশাৰীক দেশ হোৱাৰ পৰিৱৰ্তনৰ ওপৰত গুৰুত্ব আৰোপ কৰে যন্ত্ৰ শব্দটোৱে ভাৰতৰ বৈজ্ঞানিক পৰম্পৰাত গভীৰভাৱে শিপাই থকা ব্যৱস্থা দলীয় কাম আৰু স্কেলেবল সমাধানৰ শক্তিক প্ৰতীকিত কৰে যুগান্তৰ অৰ্থাৎ এক বৃহৎ পৰিৱৰ্তন বা টাৰ্নিং পইণ্টে নতুন প্ৰযুক্তিৰ উন্নতি আৰু গৱেষণাৰ প্ৰচেষ্টা ত্বৰান্বিত কৰাৰ ক্ষেত্ৰত ভাৰতৰ অগ্ৰগতি প্ৰতিফলিত কৰে Moving to the next question. World Earth Day is celebration on 22 April, 5th June, 21 March, 10 April. World Earth Day is celebrated on অলপতে আমি Earth Day celebrate কৰিছিলো 22 April নে 5th June নে 21 March নে 10 April 5th June তো আহাই নাই আৰু 5th June আমি World Environment Day হে পালন কৰো so কোনটো শুদ্ধ উত্তৰ হয় A C D ভিতৰত World Earth Day is celebrated on A C D ৰ ভিতৰত কোনটো অপচন শুদ্ধ হয় আপোনালোকে কমেন্ট সেকশনত জনাওক
World Earth Day is celebrated on 22nd April. Option A is the correct answer. Option A is the correct answer, 22nd April. Earth Day is observed annually on April 22nd to raise awareness about environmental issues and promote actions to protect our planet. The first Earth Day was celebrated in 1970, initiated by US Senator Gaylord Nelson in response to the environmental challenge of the time. It has since grown into a global event with over 1 billion people participating in more than 190 countries. পৰিৱেশ বিষয়ক সজাগতা বৃদ্ধি আৰু আমাৰ গ্ৰহটোক সুৰক্ষা কৰাৰ বাবে কাৰ্যকলাপৰ প্ৰসাৰৰ বাবে প্ৰতি বছৰে 22 এপ্ৰিলত পৃথিৱী দিৱস হিচাপে পালন কৰা হয়। সেই সময়ৰ পৰিৱেশগত প্ৰত্যাহ্বানৰ প্ৰতি সঁহাৰি জনাই আমেৰিকাৰ চিনেটৰ গেলৰ্ড নেলছনে আৰম্ভ কৰা 1970 চনত প্ৰথম পৃথিৱী দিৱস উদযাপন কৰা হৈছিল। তাৰ পিছত ই বিশ্বব্যাপী অনুষ্ঠানলৈ পৰিণত হয় আৰু 190খনতকৈ অধিক দেশত 1 বিলিয়নতকৈ অধিক লোকে অংশগ্ৰহণ কৰে। এই দিনটোৱে পৃথিৱীৰ প্ৰাকৃতিক সম্পদ ৰক্ষা, জলবায়ু পৰিৱৰ্তনৰ বিৰুদ্ধে যুঁজ দিয়া আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে বহনক্ষম পদ্ধতিৰ প্ৰসাৰৰ বাবে সামূহিক দায়িত্বৰ সোঁৱৰণি হিচাপে কাম কৰে। বুজি পালেনে? পৃথিৱীৰ প্ৰাকৃতিক সম্পদ ৰক্ষা কৰা, জলবায়ু পৰিৱৰ্তনৰ বিৰুদ্ধে যুঁজ দিয়া আৰু ভৱিষ্যত প্ৰজন্মৰ বাবে বহনক্ষম পদ্ধতিৰ প্ৰসাৰৰ বাবে এই ডেটো পালন কৰা হয়। 22nd এপ্ৰিল ৱৰ্ল্ড আৰ্থ ডে মনত ৰাখিব। এই বছৰৰ 2025 চনৰ বিশ্ব আৰ্থ ডেৰ বিষয়বস্তু আছিলে আমাৰ শক্তি আমাৰ গ্ৰহ। Our planet, our power, our planet. এই বিষয়বস্তুটোৱে জলবায়ু পৰিৱৰ্তনৰ বিৰুদ্ধে যুঁজ দিয়া আৰু বহনক্ষম ভৱিষ্যতৰ পৃষ্ঠপোষকতাত নৱীকৰণযোগ্য শক্তিৰ জটিল ভূমিকাক গুৰুত্ব আৰোপ কৰিছে। ইয়াত জীৱাশ্ম ইন্ধনৰ পৰা সৌৰ বতাহ, জলবিদ্যুৎ, ভূ-তাপীয় আৰু জোৱাৰ ভাটাৰ শক্তিৰ দৰে স্বচ্ছ শক্তিৰ উৎসলৈ পৰিৱৰ্তিত হোৱাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। লক্ষ্য হৈছে যে 2030 চনৰ ভিতৰত বিশ্বব্যাপী বিশুদ্ধ বিদ্যুৎ উৎপাদনৰ 3 গুণ বৃদ্ধি কৰা, যাৰ ফলত সেউজগৃহ গেছৰ নিৰ্গমন হ্ৰাস কৰা আৰু পৰিৱেশৰ অৱক্ষয় হ্ৰাস কৰা। The theme focuses on the critical role of renewable energy in combating climate change and fostering sustainable future. It emphasizes the need to transition from fossil fuels to clean energy sources like solar, wind, hydroelectric, geothermal, and tidal power. The goal is to triple the global generation of clean electricity by 2030, thereby reducing greenhouse gas emissions and mitigating environmental degradation. Theme বিষয়বস্তু। Moving to the next question. এইবাৰ আহিলে আপোনাৰ কুৱেশ্যনটো কিতাপৰ ওপৰত। The book Ram Mandir Rashtra Mandir, ek saji firasat, co-authored by Gita Singh Arif Khan Bharti, emphasizes which of the following key themes? Political history of Ram Janambhoomi movement, ne religious conflicts in Indian society, ne shared cultural heritage and unity between communities, ne archaeological findings at Ajodhya. The book Ram Mandir Rashtra Mandir Ek Sachi Firasat, co-authored by Gita Singh and Arif Khan Bharti, emphasize which of the following key themes? কোনটো শুদ্ধ উত্তৰ হয় A, B, C, D অপচনৰ? সেইটো আপোনালোকে কওক।
Ram Mandir, Rashtra Mandir, ek saji virasat co-authored by Gita Singh and Arif Khan Bharati. Correct answer to hoise option C is the correct answer. Shared cultural heritage and unity between communities. Shared cultural heritage and unity between communities. এইখন কিতাপৰ অথৰ হৈছে গীতা সিং আৰু আৰিফ খান ভাৰতী। কুৱেশ্যনটো এনেকৈ নাহি কেনে অথৰৰ নামেদিও সুধি কেনে দিব পাৰে আৰু নতুবা আপোনাক এনেকৈও কি থিমছ কি হয় সুধিব পাৰে। Shared cultural heritage and unity between communities is the correct answer. Moving to the next question. Who among the following is not one of the editors of the book Modi Energizing a Green Future? Option A is R.K. Panchananda. Option B is Dr. Anirban Ganguly. Option C is Dr. Uttam Kumar Sinha. Option D is Bhupendra Yadav. Who among the following is not one of the editors of the book Modi Energizing a Green Future? শুদ্ধ উত্তৰ কোনটো হয়? Correct answer to hoise apunar option D is the correct answer. Karan ke Modi Energizing a Green Future ei kitabkhonar apunar lekhok hoise R.K. Panchananda, Dr. Anirban Ganguly, Dr. Uttam Kumar Bhuya. A B C to A atai geta apunar book ei Modi Energizing a Green Future or lekhok hoy. Kintu option D to apunar Bhupendra Yadav nohoy. ABC এই তিনিটা আসনৰ R.K. Panchananda, Dr. Anirban Ganguly, Dr. Uttam Kumar Sinha, Modi Energizing a Green Future এইখনৰ কিতাপখনৰ লেখক হয়। ইয়াৰে এডিটৰ কোন নহয়? ভূপেন্দ্ৰ যাদৱ। সো অপশন ডি ইজ দ্য কাৰেক্ট এনসাৰ। ভূপেন্দ্ৰ যাদৱে লঞ্চ কৰিছিলে বুকখন বাট নট ওৱান অফ ইটছ এডিটৰ্ছ। তেখেত লেখক নাছিলে। Moving to the next question.
which book is authored by Dr. Mansukh Mandaviya. Mansukh Mandaviya. Which book is authored by Dr. Mansukh Mandaviya? Mansukh, এইখিনিতে এটা কোৱেশ্চন কৰো। Mansukh Mandaviya কিহৰ মিনিষ্টাৰ হয়? কি ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ হয় তেখেত? Mansukh Mandaviya। Mansukh Mandaviya কোনটো ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ হয়? ইউনিয়ন মিনিষ্টাৰ হয়। আৰু অপশ্যন গিটা থকা অপশ্যন এ টু দিছে এক সমান্দৰ মেৰি আন্দাৰ, অপশ্যন বি টু দিছে পলিটিক্যাল হিষ্ট্ৰী অফ আসাম 1947 পৰা 1971 ভলিউম 1, সমৃদ্ধি ভান অপশ্যন সি an unparalleled apotheosis of commemoration to 2001 victims of Gujarat earthquake, option D to দিছে fertilizing the future Bharat's march towards fertilizer self-sufficiency। কোনটো শুদ্ধ উত্তৰ হয় এই বুকখনৰ? আৰু Mansukh Mandaviya কি ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ হয় আপোনালোকে জনাওকচোন কমেণ্ট ছেকশ্যনত। Mansukh Mandaviya তেখেত মিনিষ্টাৰ অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট এণ্ড ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছৰ মিনিষ্টাৰ হয়। ইউনিয়ন মিনিষ্টাৰ লিষ্টখন চাব আপোনালোকে। Mansukh Mandaviya মিনিষ্টাৰ অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছৰ মিনিষ্টাৰ হয় তেখেত। আৰু অপশ্যনত থকা অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। Fertilizing the future Bharat's march towards fertilizer self-sufficiency, এটো হৈছে কারেক্ট অপশন। ডক্টর Mansukh Mandaviya লিখিছিলে Fertilizing the future Bharat's march towards fertilizer self-sufficiency। বাকি অপশনত থকা অপশন গেটত থকা কিতাপ কেইখনৰ লেখক কোন হয় আপোনালোকে জানেনে? এক সমন্দৰ মেৰি আন্দাৰ সঞ্জীৱ যোশী। পলিটিক্যাল হিষ্ট্ৰী অফ আসাম 1947 to 1971 ভলিউম 1, এইখনৰ লেখক হৈছে ডক্টৰ ৰাজেন শইকীয়া। আৰু আমাৰ অসমৰ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই কিতাপখন ৰিলিজ কৰিছিলে। ফাৰ্ষ্ট ভলিউম 2 ৰিলিজ কৰিছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পলিটিক্যাল হিষ্ট্ৰী অফ আসাম এইখনৰ লেখক হৈছে ডক্টৰ ৰাজেন শইকীয়া। আৰু সমৃদ্ধি ভান এণ্ড আনপেৰালেলড এপথিওচিছ অফ কমেমৰেশ্যন টু 2001 ভিক্টিমছ অফ গুজৰাট আৰ্থকুৱেক, এইখন হৈছে আপোনাৰ গুজৰাট ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে লিখিছিলে। গুজৰাট ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে সমৃদ্ধি ভান এণ্ড আনপেৰালেলড এপথিওচিছ অফ কমেমৰেশ্যন টু 2001 ভিক্টিমছ অফ গুজৰাট আৰ্থকুৱেক এইখন লিখিছিলে। 2023 চনত হিমন্ত বিশ্ব শৰ্মাৰ আৰু এখন গ্ৰন্থ আছিলে, গ্ৰন্থ লিখিছিলে তেখেতে। এই গ্ৰন্থখনৰ নামটো আপোনালোকে ক'ব পাৰিব নেকি?
2023 চনত হিমন্ত বিশ্ব শৰ্মাই এখন পলিটিকেল হেৰিৰ ওপৰত লিখিছিলে এখন সেই কিতাপখনৰ নামটো ক'ব পাৰিব নেকি? মুখ্যমন্ত্ৰীৰ ডায়েৰী 1 মুখ্যমন্ত্ৰীৰ ডায়েৰী 1 হিমন্ত বিশ্ব শৰ্মা 2023 চনত লিখিছিলে। পঢ়িব কেতিয়াবা। এতিয়া নেক্সট কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন ভালেকেইটাও আনিছিলোঁ আজি। Question number 25. In which of the following processes does heat transfer occur mainly through the movement of fluid particles? In which of the following processes does heat transfer occur mainly through the movement of fluid particles? Option A is conduction, option B convection, option C radiation, option D reflection. কোনটো অপশ্যন শুদ্ধ হয় আপোনালোকে জনাওক কমেণ্ট ছেকশ্যনত। এইটো সায়েন্সৰ কুৱেশ্যন হয়। ইন হুইচ অফ দ্য ফলোয়িং প্ৰচেছেছ ডাজ হিট ট্ৰান্সফাৰ অকাৰ মেইনলি থ্ৰু দ্য মুভমেণ্ট অফ ফ্লুইড পাৰ্টিকলছ? শুদ্ধ উত্তৰটো চাওঁ আহক। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, কনভেকশ্যন। Convection processes does heat transfer occur mainly through the movement of fluid particles. এতিয়া explanation আনি দিছো। তৰল কণিকাৰ তৰল বা গ্যাস প্ৰকৃত গতিৰ দ্বাৰা তাপ স্থানান্তৰিত হোৱা প্ৰক্ৰিয়াক সংবহন বোলে। Convection is the process in which heat is transferred by the actual movement of fluid particles, liquid or gas. In this process, hot fluid rises and cooler fluid sinks, formating a convection current. Conduction involves direct contact and radiation involves electromagnetic waves. Neither involve fluid movement. বুজিব পাৰিছেনে? তৰল কণিকাৰ তৰল বা গ্যাস প্ৰকৃত গতিৰ দ্বাৰা ভাপ স্থানান্তৰিত হোৱা প্ৰক্ৰিয়াক সংবহন বোলে। ভাপ নহয়, তাপ স্থানান্তৰিত হোৱা প্ৰক্ৰিয়াক সংবহন বোলে। এই প্ৰক্ৰিয়াত গৰম তৰল পদাৰ্থ ওপৰলৈ উঠি যায় আৰু শীতল তৰল পদাৰ্থত ডুব যায়, যাৰ ফলত সংবহন প্ৰবাহ গঠন হয়। পৰিবাহিতাত প্ৰত্যক্ষ স্পৰ্শ জড়িত হৈ থাকে আৰু বিকিৰণৰ লগত বিদ্যুৎ চুম্বকীয় তৰংগ জড়িত হৈ থাকে। দুইটাৰে মাজত তৰল পদাৰ্থৰ গতি জড়িত নহয়। Explanation.
Conduction definition: transfer heat through direct contact of particles. Medium required: yes, must have a medium, usually a solid. Example: heating one end of a metal rod, heat travels to the other end. কণিকাৰ প্ৰত্যক্ষ স্পৰ্শৰ জৰিয়তে তাপ স্থানান্তৰ। প্ৰয়োজনীয় মাধ্যম: হয় এটা মাধ্যম থাকিব লাগিব, সাধাৰণতে কঠিন। উদাহৰণ দিছোঁ: ধাতুৰ ৰডৰ এটা মূৰ গৰম কৰিলে তাপ আনটো মূৰলৈকে যায়, হয়নে? ধাতুৰ ৰডৰ এটা মূৰ গৰম কৰিলে তাপটো আনটো মূৰলৈকে যায়। সেয়ে প্ৰয়োজনীয় মাধ্যম হৈছে এটা মাধ্যম থাকিব লাগিব। Convection: transfer of heat by the movement of fluids, liquids or gases. Medium required: yes, must have a liquid or gas. Example: boiling water, hot water rises and cold water sinks. সংবহন: তৰল পদাৰ্থ তৰল বা গেছৰ গতিৰ দ্বাৰা তাপৰ স্থানান্তৰ। প্ৰয়োজনীয় মাধ্যম: হয় তৰল বা গেছ থাকিব লাগিব। আৰু উদাহৰণ দিছোঁ: উতলি থকা পানী, গৰম পানী ওপৰলৈ উঠি যায় আৰু ঠাণ্ডা পানী ডুব যায়। বইলিং ৱাটাৰ: গৰম পানী ওপৰলৈ উঠি যায় আৰু ঠাণ্ডা পানী ডুব যায়। তৰল বা গেছৰ গতিৰ দ্বাৰা তাপৰ স্থানান্তৰ। প্ৰয়োজনীয় মাধ্যমটো কি হয়? হয় তৰল থাকিব, নহয় গেছ থাকিব লাগিব। Radiation definition: transfer of heat through electromagnetic waves. Medium required: no, can occur in vacuum. Example: sun's heat reaching earth. বিদ্যুৎ চুম্বকীয় তৰংগৰ জৰিয়তে তাপৰ স্থানান্তৰ। মধ্যম প্ৰয়োজনীয় নাই, শূন্যতাটো হ'ব পাৰে। বিদ্যুৎ চুম্বকীয় তৰংগৰ জৰিয়তে তাপটো স্থানান্তৰিত কৰিব পাৰি। মধ্যম প্ৰয়োজনীয়তা নাই, কিন্তু শূন্যটো হ'ব পাৰে। উদাহৰণ দিছোঁ: সূৰ্যৰ তাপ পৃথিৱীত উপনীত হোৱা। সূৰ্যৰ তাপ পৃথিৱীত উপনীত হোৱা। বুজি পাইছনে? কনভেকশ্যন মানে সেইটোৱে যে কনভেকশ্যন ইজ দ্য প্ৰচেছ ইন হুইচ হিট ইজ ট্ৰান্সফাৰ্ড বাই দ্য এক্সুৱেল মুভমেণ্ট অফ ফ্লুইড পাৰ্টিকলছ, লিকুইড অৰ গেছ। তৰল পদাৰ্থ তৰল বা গেছৰ গতিৰ দ্বাৰা তাপৰ স্থানান্তৰ। ঠিক আছে? Moving to the next question. What is the primary reason a liquid rises into a syringe when the plunger is pulled upward while its tip is submerged in the liquid? Option A দিছে আপোনাৰ gravity pulls the liquid into syringe. Option B দিছে আপোনাৰ the plunger pushes the liquid inside. Option C দিছে atmospheric pressure outside is greater than the pressure inside the syringe. Option D দিছে the temperature inside the syringe drops rapidly. What is the primary reason a liquid rises into a syringe when the plunger is pulled upward while each tip is submerged in the liquid? এইটো সায়েন্সৰ কোৱেশ্চন হয়। সো এ বি চি ডিৰ ভিতৰত কোনটো শুদ্ধ অপশ্যন হয়, এনসাৰ হয়, আপোনালোকে কমেন্ট সেকশনত জনাওক সোনকালে। What is the primary reason liquid rises into a syringe when the plunger is pulled upward while each tip is submerged in the liquid? Science question railway বহুত বেছি কৰি আহে, আপোনালোকে চাব।
কাৰেক্ট এনচাৰটো হ'ল ইয়াৰে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ এটমস্ফেৰিক প্ৰেছাৰ আউটসাইড ইজ গ্ৰেটাৰ দেন দ্য প্ৰেছাৰ ইনসাইড দ্য চিৰিঞ্জ atmospheric pressure outside is greater than the pressure inside the syringe. When the plunger of a syringe is pulled upward while each tip is submerged in a liquid, the volume inside the syringe increases, that causes the air pressure inside the syringe to decrease. Since the atmospheric pressure outside the syringe is now greater than the pressure inside, it pushes the liquid up into the syringe through the tip. The pressure difference is what drives the liquid to rise into the syringe. তাৰ মানে এক্সপ্লেনেশ্যনত কি কৈছে যেতিয়া চিৰিঞ্জৰ প্লাঞ্জাৰটো ওপৰলৈ টানি আনি তাৰ ডগাটো তৰল পদাৰ্থত ডুবাই ৰখা হয় তেতিয়া চিৰিঞ্জৰ ভিতৰৰ আয়তনটো বৃদ্ধি পায় ইয়াৰ ফলত চিৰিঞ্জৰ ভিতৰত বায়ুৰ চাপ কমি যায় যিহেতু চিৰিঞ্জৰ বাহিৰৰ বায়ুমণ্ডলীয় চাপ এতিয়া ভিতৰৰ চাপতকৈ বেছি সেয়েহে ই টিপৰ মাজেৰে তৰল পদাৰ্থটোক চিৰিঞ্জৰ ভিতৰলৈ ওপৰলৈ ঠেলি দিয়ে এই চাপৰ পাৰ্থক্যই তৰল পদাৰ্থটোক চিৰিঞ্জৰ ভিতৰলৈ উঠিবলৈ বাধ্য কৰায় বুজি পাইছেনে যেতিয়া চিৰিঞ্জৰ প্লাঞ্জাৰটো ওপৰলৈ টানি তাৰ ডগাটো তৰল পদাৰ্থত ডুবাই ৰখা হয় তেতিয়া চিৰিঞ্জৰ ভিতৰৰ আয়তনটো বৃদ্ধি পায় ইয়াৰ ফলত চিৰিঞ্জৰ ভিতৰৰ বায়ুৰ চাপ কমি যায় আৰু যিহেতু চিৰিঞ্জৰ বাহিৰৰ বায়ুমণ্ডলীয় চাপ ভিতৰৰ চাপতকৈ বেছি সেয়েহে ই টিপৰ মাজেৰে তৰল পদাৰ্থটোক চিৰিঞ্জৰ ভিতৰলৈ ওপৰলৈ ঠেলি দিয়ে এই চাপৰ পাৰ্থক্যই তৰল পদাৰ্থটোক চিৰিঞ্জৰ ভিতৰলৈ উঠিবলৈ বাধ্য কৰায় ঠিক আছে Moving to the next question. Which tribe asserted land rights in the Nagarhole Tiger Reserve in May 2025? Option A is a Gons. Option B is a Zenu Kuruba. Option C is a Baiga. Option D is a Santhal. Which tribe asserted land rights in the Nagarhole Tiger Reserve in May 2025? A, B, C, D অপশ্যন কেইটাৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কমেন্ট সেকশনত জনাওক টাইগাৰ ৰিজাৰ্ভ চাব লাগিব ইম্পৰ্টেন্ট ডেজ বুকস ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট সামিট এনভাইৰনমেন্টৰ ওপৰত সকলোবোৰ চাব লাগিব সো কম্পিটিশন লেভেল বহুত টাফ আছে আপোনালোকে মক টেষ্টবোৰ ভালদৰে দিয়ক তেতিয়া এক্সাম ভাল হ'ব আৰু খুব বেছিকৈ ৰিভিজন দিব Which tribe asserted land rights in the Nagarhole Tiger Reserve in May 2025? শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি জেনু কুৰুবা অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ জেনু কুৰুবা এক্সপ্লেনেশ্যন দি দিছোঁ জেনু কুৰুবা কি হয় ট্ৰাইবটো তাৰ বিষয়ে অলপ জানো আহক সেইকাৰণে মই আনিছোঁ In May 2025, 52 Zenu Keruba tribal families from Karadikalu, Aturu, Kolihandi inside the Nagarhole Tiger Reserve asserted their land rights under the Forest Rights Act. The Zenu Keruba tribe is an indigenous tribal community primarily founded in the forested regions of Karnataka, especially in an
around the Nagarhole and Bandipur tiger reserves. Who are the Zenukuruba? চনৰ মে মাহত নাগৰহলে বাঘ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত কাৰাডিকাল্লু আট্টুৰ কল্লি হাদিৰ 52টা জেনুকুৰুবা জনজাতীয় পৰিয়ালে বন অধিকাৰ আইনৰ অধীনত নিজৰ ভূমিৰ অধিকাৰ সাব্যস্ত কৰিছিল। জেনকুৰুবা জনজাতি মূলতঃ কৰ্ণাটকৰ বনাঞ্চলত বিশেষকৈ নাগৰহলে আৰু বান্দিপুৰ বাঘ সংৰক্ষিত বনাঞ্চলত আৰু ইয়াৰ আশে-পাশে পোৱা এটা খিলঞ্জীয়া জনজাতীয় সম্প্ৰদায়। জেনুকুৰুবা হৈছে কানাডাৰ ভাষাত জেনুৰ অৰ্থ হ'ল মৌ আৰু কুৰুবা জনজাতীয় গোটক বুজায়। গতিকে জেনুকুৰুবাৰ অৰ্থ মোটামুটিভাৱে মৌ সংগ্ৰহকাৰী কুৰুবা। পৰম্পৰাগতভাৱে তেওঁলোকে মৌ সংগ্ৰাহক, বনবাসী আৰু জীৱিকাৰ বাবে খেতিয়ক। ইয়াৰ জনসংখ্যা কম আৰু অন্যান্য জীৱনশৈলীৰ বাবে ভাৰত চৰকাৰৰ অধীনত বিশেষভাৱে দুৰ্বল জনজাতি গোট হিচাপে শ্ৰেণীভুক্ত কৰা হৈছে। এওঁলোকৰ জীৱনশৈলী আৰু সংস্কৃতি কেনেকুৱা? ইহঁতে সৰু সৰু বনাঞ্চল হাদিছত বাস কৰে আৰু বহনক্ষম বনাঞ্চল ভিত্তিক জীৱিকাৰ অভ্যাস কৰে, যেনে মৌ সংগ্ৰহ, বনৰ সৰু সৰু উৎপাদিত সামগ্ৰী, কন্দ, ফল, বনৌষধি সংগ্ৰহ কৰা, পৰম্পৰাগত শিল্পকৰ্ম আৰু ঝুৰি বোৱা। তেওঁলোকৰ আধ্যাত্মিক বিশ্বাসৰ কেন্দ্ৰীয় বিষয় হৈছে এনিমিছ আৰু প্ৰকৃতি পূজা। জনজাতীয় অভিব্যক্তি মিহলি কানাডা উপভাষা হয়, কিন্তু এওঁলোকে কিছুমান সমস্যাৰ সন্মুখীন হৈছে। Displacement. Despite protection under the Forest Rights Act 2006, many still struggle to secure legal rights over their traditional lands. They face issues like poverty, lack of education, and limited healthcare access. স্থানচ্যুতি। নাগৰহলেৰ দৰে বন্যপ্ৰাণী অভয়াৰণ্য আৰু বাঘ সংৰক্ষিত বনাঞ্চল সৃষ্টিৰ বাবে বহুকেইটাক পূৰ্বপুৰুষৰ ভূমিৰ পৰা উচ্ছেদ কৰা হৈছে। বন অধিকাৰ আইন 2006 চনৰ অধীনত সুৰক্ষাৰ ব্যৱস্থা থকাৰ পাছতো বহুতে এতিয়াও নিজৰ পৰম্পৰাগত মাটিৰ ওপৰত আইনী অধিকাৰ লাভৰ বাবে সংগ্ৰাম কৰি আছে। তেওঁলোকে দৰিদ্ৰতা, শিক্ষাৰ অভাৱ আৰু সীমিত স্বাস্থ্যসেৱাৰ সুবিধাৰ দৰে সমস্যাৰ সন্মুখীন হয়। Recent developments. চনৰ মে মাহত 52টা জেনুকুৰুবা পৰিয়ালে নাগৰাহলে বাঘ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত মাটি দাবী কৰি বন অধিকাৰ FRA অধীনত নিজৰ অধিকাৰ সাব্যস্ত কৰিছিল। বলপূৰ্বক উদ্দেশ্যৰ বিৰুদ্ধে আৰু জনজাতীয় অধিকাৰৰ বাবে প্ৰতিবাদ আৰু পোষকতা সততে সাৰ্ভাইভেল ইণ্টাৰনেশ্যনেলৰ দ্বাৰা সংস্থাৰ দ্বাৰা সমৰ্থিত চলি আহিছে। বুজি পালেনে? জেনুকুৰুবা ট্ৰাইবৰ বিষয়ে। Moving to the next question. Question number 28. Which tiger reserve was established in Madhya Pradesh, becoming the state's 9th? Bandhavgarh Tiger Reserve, option A. Option B, Pench Tiger Reserve. Option C, Madhav Tiger Reserve. Option D, Panna Tiger Reserve. Which tiger reserve was established in Madhya Pradesh, becoming the state's 9th? A, B, C, D ৰ শুদ্ধ উত্তৰ কোনটো হয় আপোনালোকে কমেন্ট সেকশনত জনাওক।
শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মাধৱ টাইগাৰ ৰিজাৰ্ভ টাইগাৰ ৰিজাৰ্ভৰ ওপৰত আপোনালোকে কুৱেশ্যন চাব মাধৱ টাইগাৰ ৰিজাৰ্ভ ইজ দ্য কাৰেক্ট এনচাৰ Madhav Tiger Reserve located in Shivpuri district becomes Madhya Pradesh 9th Tiger Reserve in 2025. 9th Tiger Reserve কোনখন হয় Madhav Tiger Reserve. Moving to the next question 29. Which state is home to the newly established Guru Khasidas Tamar Pingla Tiger Reserve? Option A Madhya Pradesh, Option B Rajasthan, Option C Chhattisgarh, Option D Uttar Pradesh. Which state is home to the newly established Guru Ghasidas Tamar Pingla Tiger Reserve? কোনটো অপশ্যন শুদ্ধ হয় A, B, C, D ৰ ভিতৰত কাৰেক্ট আনসাৰটো কৈ দিওঁ নে আপোনালোকে জনাব সোনকালে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছত্তীশগড় অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ ছত্তীশগড় The Guru Ghasidas Tamar Pingla Tiger Reserve covering 2,829.387 kilometers square was established in Chhattisgarh in 2024. ঠিক আছে এতিয়া হিনো ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইটৰ ওপৰত কোৱেশ্চন লৈ আহিছিলো Question number 30. Which UNESCO World Heritage Site in India is renowned for its prehistoric rock paintings and is considered one of the world's oldest art galleries? Ajanta Caves, Bhimbetka Rock Shelters, Elephanta Caves, Ellora Caves. A, B, C, D ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় Which UNESCO World Heritage Site in India is renowned for its prehistoric rock paintings and is considered one of the world's oldest art galleries. Yes, কোনোবাই কৈছে অপশ্যন বি টো কাৰেক্ট হয় Correct answer হৈছে option B Bhimbetka rock shelters. The Bhimbetka rock shelters in Madhya Pradesh contain over 750 rock shelters with paintings dating back to the pre-Paleolithic era,
making it one of the world's oldest known art galleries? Option B, Bhimbetka rock shelters. Moving to the next question, 31. Which of the following sites was added to India's tentative UNESCO World Heritage List in 2025? Mudumal megalithic menhirs, Tholavira a Harappan city, Kakatiya Rudrasera Ramappa temple, secret ensembles of the Hoysalas. Which of the following site was added to India's tentative UNESCO World Heritage List in 2025? এইটো current affair question হয়। Option A is the correct answer. Mudumal megalithic menhirs. Option A is the correct answer. Mudumal megalithic menhirs site was added to India's tentative UNESCO World Heritage List in 2025. Moving to the next question. Question number 32. ইয়াতে মই এক্সপ্লেনেশ্যন অলপ আনি দিছিলোঁ question number 31 Mudumal megalithic menhirs. In March 2025, the Mudumal megalithic menhirs in Telangana were added to India's tentative UNESCO World Heritage List. The site features over 80 towering menhirs believed to be over 3,500 years old, associated with ancient funerary rites and celestial alignment. Moving to the question 32 number. Which of the following sites was added to the UNESCO World Heritage List in 2024? Moidams, the mound burial system of the Ahom dynasty, secret ensembles of the Hoysalas, Santiniketan, Kakatiya Rudraswara Rampa temple. Which of the following site was added to the UNESCO World Heritage List in 2024? শুদ্ধ উত্তৰ কোনটো হয়? A, B, C, D অপশ্যনৰ ভিতৰত কি হ'ব আনসাৰ?
পৰীক্ষা 5 জুনৰ পৰা এটাৰো এনচাৰে নাই আজি। Option A is the correct answer. Moidams, the mound to burial system of the Ahom dynasty. Option A is the correct answer. In 2024, the Moidams in Assam were inscribed as India's 43rd UNESCO World Heritage Site, marking the first cultural site from Northeast India to receive this recognition. 43rd UNESCO World Heritage Site কোনটো হয় বুলি সুধিলে Moidams, the Mount Burial System of the Ahom Dynasty in 2024 কালচাৰেল সাইটৰ ফালৰ পৰা পাইছিলে। ঠিক আছে, মুভিং টু দ্য নেক্সট কুৱেশ্যন। The Sarkaria Commission set up in 1983 was primarily concerned with which of the following issues? এটো কিহৰ কুৱেশ্যন হয়? The Sarkaria Commission set up in 1983 was primarily concerned with which of the following issues? Judicial reforms, electoral reforms, center-state relations, reservation policy. কোনটো কাৰেক্ট হয়? A, B, C, D অপশ্যনৰ কোনটো শুদ্ধ উত্তৰ হয়? এইটো আপোনাৰ পলিটিৰ কুৱেশ্যন হয়। যদি পলিটি পঢ়িছে ভালকৈ তেন্তে হ'লে ধৰিব পাৰিছে এইটো পলিটিৰ কুৱেশ্যন হয় বুলি। জুডিচিয়েল ৰিফৰ্মছ হয়নে, ইলেক্ট্ৰিকেল ৰিফৰ্মছ হয়নে, চেণ্টাৰ ষ্টেট ৰিলেশ্যন হয়নে, ৰিজাৰ্ভেশ্যন পলিচি হয়? The Sarkaria Commission set up in 1983 was primarily concerned with which of the following issues? Option C is the correct answer, center-state relations. The Sarkaria Commission set up in 1983 was primarily concerned with center-state relations issues. মনলৈ আহিছেনে? The Sarkaria Commission was established by the central government in June 1983 to examine and review the working of the existing arrangement between the Union and the states, and to recommend changes within the framework of the Constitution of India to improve center-state relations. বুজিব পাৰিছেনে? The Sarkaria Commission was established by the central government in June 1983. কিহৰ কাৰণে? To examine and review the working of the existing arrangement between the Union and the states, and to recommend changes within the framework of the Constitution of India to improve center-state relation. সেইটো কাৰণে Sarkaria Commissionটো এষ্টাব্লিছ কৰা হৈছিলে। Next question to le jao. Question number 34. External Affairs Minister Dr. S. Jaishankar attended the Asian Post Ministerial Conference with India in July 2024. Which of the following statement is correct regarding this visit? The conference was held in Phnom Penh, Cambodia. The event was chaired by
Vietnam as the ASEAN chairman. The conference included discussion on the ASEAN-India Comprehensive Strategic Partnership. Option D খুলিছে Dr. S. Jaishankar visited for 5 days from July 24 to 29, 2024. কোনটো শুদ্ধ উত্তৰ হয় A, B, C, D ৰ ভিতৰত The conference was held in Phnom Penh, Cambodia. The event was chaired by the Vietnam as the ASEAN chairman. The conference included discussion on the ASEAN-India Comprehensive Strategic Partnership. Dr. S. Jaishankar visited for 5 days from July 24 to 29, 2024. কোনটো শুদ্ধ উত্তৰ হয় External Affairs Minister Dr. S. Jaishankar attended the ASEAN Post-Ministerial Conference with India in July 2024. শুদ্ধ উত্তৰটো চাওঁ আহক Option C is the correct answer. The conference included discussion on the ASEAN-India Comprehensive Strategic Partnership CSP. Option C is the correct answer. The conference included discussion on the ASEAN-India Comprehensive Strategic Partnership. ASEAN Post-Ministerial Conference with India, July 2024. ভাৰতৰ সৈতে ASEAN মন্ত্ৰালয়ৰ সন্মিলন জুলাই 2024 ইভেন্ট অভাৰভিউ ইভেন্টটো হৈছিল জুলাই 25 ৰ পৰা 27 তিনিদিনীয়া 2024 চনৰ স্থান হৈছে ভিয়েন্টিয়ানে লাওপিডিয়াৰ লাওছ অনুষ্ঠান আছিল এছিয়ান সম্পৰ্কীয় মন্ত্ৰীসভাৰ বৈঠক য'ত এছিয়ান আৰু ভাৰত মন্ত্ৰালয়ৰ উত্তৰ অধিৱেশন আছিল ইষ্ট এছিয়া শীৰ্ষ সন্মিলনৰ বৈদেশিক মন্ত্ৰীসকলৰ বৈঠক এছিয়ান আঞ্চলিক মঞ্চ ARF আৰু মূল অংশগ্ৰহণকাৰী সকল হৈছিল ডক্টৰ এছ জয়শংকৰ ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী চেলু মস্কাই কমমাচিট লাওপিডিয়াৰৰ উপ প্ৰধানমন্ত্ৰী আৰু বৈদেশিক মন্ত্ৰী চেলু মস্কাই কমমাচিট এছিয়ানৰ 10খন সদস্য ৰাষ্ট্ৰৰ সকলো বৈদেশিক মন্ত্ৰী ইয়াৰ গুৰুত্ব আৰু উদ্দেশ্যটো আছিল সম্পৰ্ক শক্তিশালী কৰা এছিয়ান দেশসমূহৰ সৈতে ভাৰতৰ সম্পৰ্ক গভীৰ কৰাৰ লক্ষ্যৰে অনুষ্ঠিত হোৱা বৈঠকসমূহ আৰু কৌশলগত লক্ষ্য আগন্তুক 5 বছৰৰ বাবে এছিয়ান ভাৰত ব্যাপক কৌশলগত অংশীদাৰত্ব CSPৰ প্ৰতি দায়বদ্ধতাক পুনৰ দৃঢ় কৰা ঠিক আছে সামিটৰ ওপৰত কোৱেশ্চন চাব লাগিব হেতু কাৰণে মই এটো কোৱেশ্চন লৈ আহিলো Moving to the next question. Irita Ale, known as
One of the most active volcanoes in Ethiopia is located in which geological feature? Option A, Great Rift Valley. Option B, Ethiopian Highlands. Option C, Afar Depression. Option D, Danakil Mountains. It is geography question, world geography question. Irita Ale, known as one of the most active volcanoes in Ethiopia, is located in which geological feature? A, B, C, D ৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় আপোনালোকে কমেন্ট সেকশনত জনাওক। শুদ্ধ উত্তৰটি চাও হক। কাৰেক্ট এনসাৰটো হৈছে আপোনাৰ অপশন সি ইজ দ্য কাৰেক্ট এনসাৰ, আফাৰ ডিপ্ৰেছন। Irita Ale is an active basaltic silt volcano located in the Afar Depression, a tectonically active region in northeastern Ethiopia. It is one of the few volcanoes in the world with the persistent lava lake. Irita Ale is an active basaltic silt volcano located in the Afar Depression, a tectonically active region in northeastern Ethiopia. It is one of the few volcanoes in the world with a persistent lava lake. ঠিক আছে, moving to the next question. আজিলৈ মই 35টা কোৱেশ্চন আনিলো। আপোনালোকে ভালদৰে পঢ়া শুনা কৰি থাকক। ইয়াৰ নেক্সট ক্লাছতো আৰু কোৱেশ্চন লৈ আহিম, আপোনালোকৰ লগত ডিসকাশন কৰিম। কম্পিটিশন লেভেল যেহেতু হাই হয়, সো অকমান হাই লেভেলৰ কোৱেশ্চনবোৰ চাব লাগিব আমি। সদায়তো আৰু একেটা কোৱেশ্চনকে দি নাথাকে। ৰেলৱে এন্টিসিপেটৰ জেনাৰেল এৱাৰনেছৰ 40 কোৱেশ্চনৰ ভিতৰত কাৰেন্ট এফেয়াৰ্স আপোনালোকৰ আহিব পাৰে 8-10টা কোৱেশ্চন, জেনাৰেল সায়েন্সৰ 10-12টা কোৱেশ্চন, ফিজিক্স কেমিষ্ট্ৰি বায়োলজিৰ, হিষ্ট্ৰীৰ আপোনাৰ আহিব পাৰে 4-5টা, জিওগ্ৰাফিৰ 3-4টা, ইণ্ডিয়া ওয়ার্ল্ড, ইন্ডিয়ান পলিটিৰ 3-4টা কোৱেশ্চন, ইকনমিৰ 2-3টা, আৰু স্ট্যাটিক জিকে বুকস যেনে আজি মই বুকসৰ নাম আনিলো আৰু আনিম। ডেজৰ ওপৰত আহিব, স্পৰ্টছৰ আহিব 4-5টা কোৱেশ্চন, আৰু মিসেলেনিয়াস আহিব পাৰে আপোনালোকৰ স্কিমস এৱাৰ্ডছ এটচেট্ৰা। স্কিমৰ ওপৰতো চাবই লাগিব, ৰেলৱেৰ বাজেটৰ ওপৰত চাব লাগিব, ইউনিয়ন বাজেটৰ ওপৰত চাব লাগিব। 2-3টা কোৱেশ্চন পাবই। হাৰ্ডলি মানে কাৰেন্ট এফেয়াৰ বেছি আহে আৰু জেনাৰেল সায়েন্সৰ ওপৰত বেছি কোৱেশ্চন আহে। So thank you so much. যিসকলে ইমান পৰে মোৰ ক্লাছটো আপোনালোকে চালে তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। পুনৰ নতুন ক্লাছ এটিত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছো। শুভৰাত্ৰি। যদি ক্লাছটো চাই আপোনালোকে নিশ্চয় উপকৃত হৈছে বুলি ভাবিছে তেনেহলে শ্বেয়াৰ কৰি দিব,
যাতে অন্য লোকৰো মানে সুবিধা হয়। ধন্যবাদ।